নমস্কাৰ মই সংগীতা স্বাস্থ্য বিধানলৈ আপোনাক সকলোকে স্বাগতম জনাইছো প্ৰিয় দৰ্শক স্বাস্থ্য বিধানত আমাৰ হৈতে সদায় একগৰাকী উপস্থিত থাকে চিকিৎসক আৰু আমি কথা পাতো কিছুমান বিশেষ ৰোগৰ বিষয়ে আজিও ব্যতিক্ৰম নহয় আৰু হেহে আজি আমি এনেকুৱা কেইটামান ৰোগ বাছি উলিয়াইছো যিকেইটা ৰোগৰ বিষয়ে আপোনালোকে হয়তো সঘনাই শুনি থকা কিছুমান শব্দ হ'ব পাৰে হয়তো আপোনালোকে কেতিয়াবা ভুগি থকা কিছুমান ৰোগ হ'ব পাৰে মই আজি কথা পাতিবলৈ বিচাৰিছো উচ্চ ৰক্তচাপৰ বিষয়ে আমি যেটোকে হাই ব্লাড প্ৰেছাৰ বুলি কওঁ অথবা এলাৰ্জিৰ বিষয়ে যেটোকে আমি জানো যে ডাষ্ট এলাৰ্জি হ'ব পাৰে বা বিভিন্ন ধৰণৰ এলাৰ্জি কিছুমান মানুহৰ খোৱা বস্তুৰ ওপৰতো কিছুমান এলাৰ্জি নিৰ্ভৰ কৰে আৰু ঠিক তেনেকৈ এজমেটিক প্ৰবলেম যেতিয়া আমি উশাহ নিশাহত কষ্ট পাওঁ শ্বাস প্ৰশ্বাসজনিত কিছুমান আমাৰ ৰোগ থাকে দেহত আৰু আমি গম নাপাওঁ কিছুমান কাৰণ আমি সাফোকেশন অনুভৱ কৰোঁ কিছুমান কাৰণত আমি খুব সঘনাই আমাৰ সৰ্দি হয় নাক ব্লক হয় আৰু তাৰ পিছত আমি উশাহ নিশাহ অসুবিধা পাওঁ গতিকে কিছুমান আমি ৰোগী দেখা পাওঁ যে হাতত এটা মেচিন লৈ থাকে গতিকে এইবোৰ কি হয় আৰু এইবোৰৰ বিষয়ে অকমান পুংখানুপুংখভাৱে আমি আলোচনা কৰিবলৈ আমাৰ ষ্টুডিঅ'ৰ মজিয়ালৈ আমি আমন্ত্ৰণ জনাই আনিছোঁ গুৱাহাটী মেডিচিটিৰ ইণ্টাৰনেল মেডিচিনৰ তেওঁ খুব অভিজ্ঞ এগৰাকী চিকিৎসক ইতিমধ্যে আপোনালোকে দেখিছেই আমাৰ সকলোৰে পৰিচিত ডাক্তৰ পাৰভেজ বাহাৰ চৌধুৰী স্যাৰ বহুত বহুত স্বাগতম জনাইছোঁ নমস্কাৰ প্ৰথমতে বহুত বহুত ধন্যবাদ স্যাৰ আপোনালোক কিমান ব্যস্ত থাকে তাৰ মাজৰ পৰা আমাক এই এঘণ্টা সময় দিছে আসলতে ৰাইজক আমি একেবাৰে সুবিধাৰ কাৰণে আসলে তেওঁলোকে যদি ঘৰতে বহি মোবাইলটো চাই হওক বা টিভিৰ পৰ্দাত এই অনুষ্ঠানটো চাব পাৰে আৰু বিভিন্ন নজনা কথা তেওঁলোকে জানিব পাৰে আৰু বিশেষকৈ কেতিয়াবা কিছুমান ৰোগ হ'লে আমি কি কৰোঁ ঘৰুৱাভাৱে কিছুমান আমি পন্থা লওঁ ঘৰুৱাভাৱে কিছুমান আমি ৰোগ নিৰ্মূল কৰিবলৈ যাওঁ আৰু তাত আমাৰ ভুল হৈ যায় গতিকে সেইবোৰৰ বিষয়ে আজি আপোনাৰ সৈতে কথা পাতিম আৰু যেহেতুকে মই উল্লেখ কৰিছোঁ প্ৰথমতে আমি কথা পাতিব বিচাৰিছোঁ হাই ব্লাড প্ৰেছাৰৰ বিষয়ে কওকচোন হাই ব্লাড প্ৰেছাৰ বুলি ক'লে আসলে কি হয় হাই ব্লাড প্ৰেছাৰ মানে আমি যেটো হাইপাৰটেনশ্যন বুলি কওঁ মেডিকেল টাৰ্মছত মানে এইটো কি হ'ল যেতিয়া আমাৰ যেটো নৰ্মেল বিপি ৰেঞ্জ আছে সেইটোতকৈ অকণমান এলিভেটেড ৰিডিংছ পোৱা যায় সেইটোক আমি হাই ব্লাড প্ৰেছাৰ বুলি কওঁ আৰু এইটোৰ বিষয়ে জানা ইম্পৰ্টেণ্ট কিয় কাৰণে বিকজ হাই বিপি যেটো আছে দিছ ইজ ওৱান অফ দ্য ৰিস্ক ফেক্টৰ্ছ এণ্ড ভেৰি ইজিলি কণ্ট্ৰলেবল যেটো আৰু পাব্লিক এৱেৰনেছ যদি আহে আৰু সিহঁতে যদি প্ৰেছাৰটো কণ্ট্ৰল কৰিব পাৰে তেতিয়াহ'লে বহুত ডাঙৰ ডাঙৰ যিবিলাক বেমাৰ আছে সেইবিলাকৰ পৰা আমি ৰক্ষা পাব পাৰোঁ যেনেকুৱা হাই ব্লাড প্ৰেছাৰ যদি থাকে সেইটোত আমাৰ অৰ্গেনছৰ ওপৰত খুব বেছি টাৰ্গেট অৰ্গেন ডেমেজবিলাক কৰে যেনেকৈ আমাৰ ব্ৰেইন আছে হাৰ্ট আছে কিডনিজ আছে আইজ আছে চ' এইকেইটা চব অৰ্গেনছ এফেক্ট কৰে চ' যেনেকুৱা যদি হাই বিপিৰ কাৰণে আমি বহুত দেখা পাওঁ ব্ৰেইনৰ ষ্ট্ৰোক হোৱা ভেৰি কমন 80% অফ দ্য টাইম ইটছ বিকজ অফ হাইপাৰটেনশ্যন চ' তাৰপিছত এবাৰ যেতিয়া ষ্ট্ৰোক হৈ যায় তেতিয়া আপোনাৰ মানে অলৰেডি সেই লছটো হৈ গ'ল তাৰপাছত ঘূৰি অহাৰ আৰু অৱস্থা নাথাকে চ' সেইকাৰণে ইনিচিয়েলি যদি আপুনি কোনো মানে আপুনি বিপিটো কণ্ট্ৰলত ৰাখে ভালকৈ মেডিচিনবিলাক খায় তেতিয়া আপোনাৰ সেই ষ্টেজ গৈ নাপায় য'ত আপোনাৰ ষ্ট্ৰোক হ'ব চিমিলাৰলি আপোনাৰ যেনেকুৱা ইভেন হাৰ্টতো ছেইম এফেক্ট কৰে হাৰ্ট এটাক হ'ব বা হাৰ্ট ফেইল হ'ব বা কনচেণ্ট্ৰিক এলভিএইচ যিটো এটা চেঞ্জেছ আহে বা ইভেন হাৰ্টৰ বিটছ যিটো আছে এবনৰ্মেলিটি এৰিথমিয়া ইভেন দিজ আৰ ফাইনেল ৰিজাল্ট অফ আনকণ্ট্ৰল হাইপাৰটেনশ্যন চ' প্ৰথম হ'ল আমাৰ জানিব লাগিব যে মানে হোৱাট আৰ দ্য নৰ্মেল ৰিডিংছ ফাৰ্ষ্ট কুৱেশ্যন আমাৰ এইটো আহে যে আমাৰ বিপিটো নৰ্মেল আছে নে নাই মানুহৰ ব্লাড প্ৰেছাৰ কিমান থাকিব লাগে এক্সেক্টলি চ' সেইটো কাৰণে মই যিটো ৰেকমেণ্ড কৰোঁ অলৱেজ ফাৰ্ষ্ট হ'ল আমাৰ বিপি মেচিন যিটো আছে ডেট শুড বি একিউৰেট বিকজ আমাৰ ফাইনেল ৰিডিং তাৰ পৰা আহিব চ' যদি মেচিনটোৱে ভুল থাকে দেন আমাৰ ৰিডিংকেইটা ভুল আহিব চ' মই যিটো ৰেকমেণ্ড কৰোঁ অলৱেজ কেলিব্ৰেশ্যন অফ দ্য বিপি মেচিনছ আৰু ভেৰি ইম্পৰ্টেণ্ট আপুনি কোনটো টাইমত বিপিটো চেক কৰি আছে বহুত টাইমত কি হয় পেচেণ্টে কিবা খাই মেলি উঠিছে প্ৰেছাৰ চেক কৰি লয় তেতিয়া হাই দেখুৱাব তাৰপিছত কেতিয়াবা আপুনি খোজকাঢ়ি আহিছে ডাইৰেক্টলি আহি দৌৰি খেলি আহিছে বাহিৰৰ পৰা বিপি চেক কৰিছে হাই পাব খুব বেছি গাত অশান্তি কৰি আছে পেইন আছে ক'তবা বডি পেইন হৈ আছে হেডেক হৈ আছে তাতে বিপি চেক কৰিলে হাই পাব চ' দিজ আৰ নট হাইপাৰটেনশ্যন বিপি আপুনি যেতিয়া চেক কৰিব ইট শুড অলৱেজ বি ইন এ কাম এনভাইৰনমেণ্ট বহুত টাইম আৰু এটা টাৰ্ম এটা আছে যিটো আমি হোৱাইট কোট হাইপাৰটেনশ্যন বুলি কওঁ হোৱাইট কোট হাইপাৰটেনশ্যন মানে কি বহুত পেচেণ্ট ডক্টৰৰ ওচৰত যেতিয়া যায় অলৰেডি এটা এংজাইটি এটা বিল্ড আপ কৰি আহে যে মোৰ কি হৈ গ'ল কিবা ডাঙৰ বেমাৰ কিবা ওলাব নে নাই সেই যে ৱেইটিং আৱাৰ্ছত বহি ভাবি থাকে
ইভেন দ্যাট টাইম বিপিটো হাই হৈ যায় বহু ক্ষেত্ৰত আমি এনেকুৱা দেখা পাওঁ কেতিয়াবা ঘৰুৱা আমি আমাৰ ৰিলেটিভছে কৈছে বা ফ্ৰেণ্ডছবোৰে কৈছে যে কি হয় মাক বা দেউতাক লৈ গৈছিলোঁ অপাৰেশ্যনৰ কাৰণে কিন্তু আজি অপাৰেশ্যনটো নহ'ল কাইলৈ হ'ব বা পৰহিলে হ'ব কিয় কাৰণ তেওঁলোকৰ হঠাতে বিপিটো হাই দেখুৱালে চ' সেইবিলাক ক্ষেত্ৰত কাৰণটো ইজ এংজাইটিৰ কাৰণে তেওঁৰ বিপিটো হাই দেখালে বাট দিছ ইজ নট ইছেঞ্চিয়েল যিটো হাইপাৰটেনশ্যন বুলি কওঁ হাইপাৰটেনশ্যন হ'ল আপোনাৰ যিটো কাম স্থায়ী অৱস্থাত এভাৰেজ এটলিষ্ট 3টা ৰিডিং নট জাষ্ট 1 ৰিডিং এটলিষ্ট 3 ৰিডিংছ আমাৰ লাগিব যেটো অফিস ৰিডিংছ বা হোম ৰিডিং যদি হয় তেতিয়াহ'লে এইটো যদি আমাৰ বিপি যেটো ৰেঞ্জ আছে এনিথিং মোৰ দেন 120 আমি এলিভেটেড বুলি কওঁ 120 by 80 মানে সিস্টলিক 120 এণ্ড ডায়াস্টলিক 80 ইয়াৰ ওপৰত যদি থাকে আমি এলিভেটেড বুলি কওঁ মানে অকমান হাই ৰেঞ্জ বুলি কওঁ বাট হাইপাৰটেনশ্যন যেটো কোৱা যায় যেতিয়া 130 সিস্টলিক মানে ওপৰতটো 130 ৰ ওপৰত আৰু তলতটো 80 ৰ ওপৰত so anything more than 130 by 80 is considered to be grade 1 hypertension আৰু anything more than systolic যদি 140 ৰ ওপৰত গুচি যায় আৰু তলতটো যদি 90 ৰ ওপৰত গুচি যায় that is grade 2 hypertension so initially আমাৰ যেটো ৰেঞ্জ আছিল আমাৰ যেটো পিজি টাইমত কৰিছিলো পোষ্ট গ্ৰেজুৱেচনত হেবিলাকৰ দিন হ'ল বাৰু বাট হেতু টাইমত আমাৰ যেটো 140 ৰ ওপৰত আমি হাইপাৰটেনশ্যন কৈছিলো that has come down to 130 now in fact bp ৰ বেনিফিটস তেতিয়াই ম্যাক্সিমাম পাও যেতিয়া আপুনি bp টো একদম কমাই লৈ আহে সো নেক্সট হ'ব আপোনাৰ বিপিটো আপোনালোকে কেনেকৈ চাব পাৰে ওকে সো বিপি মেজাৰমেন্টৰ টাইপস আছে এটা হল অফিস বিপি যেনেকৈ আমাৰ যেতিয়া চেম্বাৰত যাওঁ ক্লিনিকত যাওঁ তেতিয়া ডক্টৰে চোৱাটো হয় সেকেন্ড হল হোম বিপি যেতিয়া আপুনি ঘৰতে বিপিটো ডিজিটেল যেটো মেচিন ডিজিটেল এক্স্যাক্টলি সো ডিজিটেলটো চাব পাৰে আৰু থাৰ্ড হল এম্বুলেটৰী বিপি মানে কাৰবাৰ বিপিটো লৈ তেওঁ নিজৰ ৰেগুলাৰ এক্টিভিটিজ বিলাক কৰি থাকিব তাতে বিপি ৰিডিংছটো আহি থাকিব 24 আৱাৰ্ছ ৰিডিংটো পাম তেতিয়া ওকে সো ডিফাৰেন্স হল এটা হল এম্বুলেটৰী বিপি যেটো আছে আমি 24 আৱাৰ ৰিডিংটো পাম তো তেতিয়া আমি গম পাই যাও তেওঁৰ স্পাইকটো কেতিয়া আহি আছে মেবি অফিস আৱাৰ্ছত তেওঁ পিক কৰে হেতু কিমান সময়ৰ কাৰণে পিন্ধিব লাগিব 24 আৱাৰ্ছ 24 আৱাৰ্ছ থাকিব পিনি আপুনি শুবও পাৰে বাট অনলি ডিসকমফৰ্ট এতিয়া লৈ যে শুব লাগে সো এতিয়া হল আমাৰ যেটো 24 আৱাৰ বিপি ৰিডিং হাউ ইট শুড বি সো একচুয়ালি কি হয় আমাৰ বিপি যেটো হয় এটা প্যাটার্ন এটা থাকে লাইক মর্নিং টাইমস অকমান কম থাকে ওকে এন্ড সবতকে মানে লোয়েস্ট হয় যেতিয়া আমি শুবলৈ যাওঁ সো এট দ্যাট টাইম আমাৰ এটলিষ্ট 10 to 15% এটা ডিপ আহিব লাগে বিপি যেটো আমাৰ 24 আৱাৰ মনিটৰিংত আমি দেখা পাওঁ এম্বুলেটৰী বিপিত সেই ডিপটো যদি নাহে এইটোক আমি নন ডিপাৰ্স বুলি কওঁ আৰু নন ডিপাৰ্স এইবিলাক পেশেন্ট থাকে যাৰ মানে বিপিটো কমা নাই ৰাতি আপুনি বিপি মেচিন লগাই শুই গলে ৰাতিপুৱাতে দেখা পালে যে আপোনাৰ ৰাতি এটা কমিব লাগিছিল বিপিত সেই কমটো হোৱা নাই ইটস শোইং দ্য সেম ৰিডিংছ তেতিয়া এইবিলাক নন ডিপাৰ্স বুলি কোৱা যায় নন ডিপাৰ এগেইন এটা ৰিস্ক ফেক্টৰ হয় যে আপোনাৰ ফিউচাৰত হাৰ্টৰ ৰোগ হ'ব পাৰে সো দ্যাট ইজ আপনার এম্বুলেটৰী বিপি যেটো 24 আৱাৰ্ছ বিপি বাট বহুত ক্ষেত্ৰত 24 আৱাৰ্ছ বিপি ইজ নট পসিবল সো প্ৰ্যাকটিক্যাল যেটো হল এইটো হল হোম বিপি ৰেকৰ্ডিংছ সো মই যেটো ৰেকমেন্ড কৰো আপুনি যদি ডক্টৰৰ ওচৰত যায় গৈ দেখা পায় যে আপুনি বিপিটো হাই ৰিডিং আছে সো ওয়ান ৰিডিং একচুয়ালি আমি লেবেল নকৰো ওকে সো ইম্পৰ্টেন্ট হল আপুনি ঘৰতে বিপি চেক কৰক উইথ এ ক্যালিব্ৰেটেড মেচিন যেটো বিপি মেচিনটো খুদকে দেখুৱায় সাপোজ আপুনি মেচিনটো লৈ গলে এটা বেলেগ মেচিনৰ লগত বা ডক্টৰ চেম্বাৰত কম্পেয়াৰ কৰি চাই ললে ওকে দিস বিপি ৰিডিং দিস বিপি মেচিন ইজ গুড সো মেচিন ইজ ওকে নাও নেক্সট হ'ব টেকনিক লাইক হাউ ডু উই চেক এন্ড when do we check it সো আপুনি কি কৰিব ৰাতিপুৱা উঠিব যেতিয়া মানে empty stomach preferable because after meal bp check korile high dekhabo so we want the baseline bp heitu ami treat koru so ki koribo lage ratipa apni uthile empty stomach suppose eta comfortable chair ot bohibo fan on koribo relax hobo it's very important je apnar back to apni rest kore okay leg keta apni cross no kore cross leg again will cause high bp okay bp check kora kisman niyom ase asalte yes definitely so next hobo apnar arms to rest koribo lage table oporot okay and the bp machine যেটো আছে এটো should be level of the heart মানে মেচিন টো আৰু তাৰ পিছত আপুনি bp কাফ টো লগাব আৰু bp কাফ যেটো আছে even that measurement has to be proper এতিয়া suppose adultৰ bp যদি মই এটা বাচ্চাক লগাই দিও definitely it will show erroneous bp মানে এটো ভুল bp দেখাব সো হেতু ক্ষেত্ৰত কি কৰিব লাগে bp যেটো কাফ আছে এটো এটা bp কাফ থাকে এটো এটা লেন্থ আৰু উইডথ থাকে সো লেন্থ should be at least 80% of the arm circumference and width should be 40% of the arm circumference হেতু মেজার করার পিছত যদি আপনি দেখা পায় কাফ ইজ একুরেট দেন আপনি কাফটো লগাই ললে রেস্টিং অবস্থাত আপনি চেক কৰিব ঘৰতে আই আপনি বিপিটো মেজার কৰিলে সেই বিপিটো আপনি নোট ডাউন কৰিব সো সেম আপনি রিডিং ধৰি লওক আপনি মাল্টিপল রিডিংস ললে 3-4 রিডিং হেই কেটা এভারেজ বিপি রিডিংস যদি আপনি দেখা পায় 130-80 এর উপৰত আছে দেন ইউ আর হাইপারটেনসিভ only then you are hypertensive তেতিয়া মানে একুৰেট টু আসলে ওলাব এনেকা নহয় মই দৌৰি মেলি গৈছো ডক্টৰৰ ওচৰত গৈছো সিৰি উঠি গৈছো গৈ বিপি চেক কৰিছো 150 দেখা পাইছো ওকে মোৰ বিপি হৈ গল ন
বহু ক্ষেত্ৰত আমি দেখা পাওঁ যে আপোনাৰ ধৰক শৰীৰ চৰ্চাৰ যিবোৰ থল বা আমি যদি জিম কওঁ বা অন্য কেতিয়াবা এনেকুৱা হয় যে তাত খুব ৱৰ্কআউট কৰি আছে আৰু তাৰপিছত আমি ৱেইট জোখোঁ ৱেইট জোখাটো ঠিক আছে কিন্তু যদি আমি তেনেকুৱাকৈ যদি আমি মানে আমাৰ ব্লাড প্ৰেছাৰটো জুখিবলৈ যাওঁ দৌৰি থকা অৱস্থাত তেনেহ'লে আমাৰ হাই দেখুৱাব আৰু সেই দেখুওৱাৰ পাছত আমি যদি সেইটো ভয় খাওঁ তেতিয়াহ'লেহে আমাৰ আচলতে বেলেগ এটা বেমাৰলৈ আমি যাম গতিকে আমাক যি ধৰণে চিকিৎসকে কৈছে ইমান সুন্দৰকৈ তেওঁ কৈছে যে কেনেধৰণে আচলতে আমি মেচিন এটা কেনেকুৱা হ'ব লাগে মেচিনটোৰ বিষয়েও কৈছে কেনেকুৱা ধৰণৰ হ'ব লাগে সৰু ল'ৰা ছোৱালী জুখিবলৈ ডাঙৰৰ কাৰণে বেলেগ বেলেগ ধৰণৰ মেচিন পোৱা যায় আৰু এম্বুলেটৰী যিটো কৈছে যিটো আপোনাৰ 24 আৱাৰ্ছ আমি পিন্ধি থকা কথা সেইটো কাৰণ বহুতৰ কাৰণে এই বিপিৰ এটা অসুবিধা সকলোৰে ঘৰে ঘৰে হোৱা নিচিনা হৈছে আজিকালি গতিকে সেইটো যদি আমি আনি থৈ দিওঁ ঘৰতে তেনেহ'লে আমি পৰীক্ষাটো নিজে কৰিব পাৰিম চিকিৎসকৰ পৰামৰ্শ অনুযায়ী আৰু লগতে আমি এম্পটি ষ্টমাকে চাগে আপুনি ক'লে এম্পটি ষ্টমাক প্ৰিফাৰেবল হয় বিপিৰ পৰা আচলতে আমি আজি ব্লাড প্ৰেছাৰৰ কথা কিয় পাতিছোঁ ইমান আমি সদায় কওঁ যে আমাৰ হাই ব্লাড প্ৰেছাৰৰ কাৰণে মানুহৰ ষ্ট্ৰোক হোৱা মানুহৰ হাৰ্ট ষ্ট্ৰোক হোৱা ব্ৰেইন ষ্ট্ৰোক হোৱা আমি প্ৰায় শুনিবলৈ পাই থাকোঁ কিন্তু ষ্ট্ৰোক হোৱাৰ পাছত আচলতে আমি খুব কম মানুহকে আচলতে বচাবলৈ সক্ষম হওঁ যদি একদম সঠিক সময়ত আমি হস্পিটেল গৈ পাওঁ যদি আমি জানো যে আমি আচলতে CPR কেনেকৈ দিব লাগে কিন্তু সেইবোৰ যদি আমি নাজানো তেনেহ'লে আমি বচাবলৈ গ'লেও তাৰমানে মানুহগৰাকীক আমি বচাবলৈ নোৱাৰোঁ কিন্তু তাতকৈ যদি আমি একেবাৰে আৰম্ভণিতে শেষ কৰোঁ কথাটো এইটো আপোনাক অকণমান ইণ্টাৰাপ্ট এটা কৰিম যেনেকা মানে এইটো অলৱেজ যেতিয়া ডক্টৰ মানে মই ওচৰত যেতিয়া পেচেণ্ট আহে আই অলৱেজ টেল দেম দিছ যে treat your body like a temple okay so what is going inside is very important apni suppose eta gari eta kinile mane eta gari kiman jotno loy okay right so তেও তেল ডিপৰ ওচৰতে যাব তো খুদিব যে তেলটো ভাল আছে না নাই কিবা মিক্সিং আছে না নাই এভৰি ইয়াৰ হলো হইতে তো মোৰ টাইম হৈ গল সাৰ্ভিসিং এটা লাগিব সো এইবিলা গাড়ীৰ ক্ষেত্ৰত মানে ইমান প্ৰিকশন লয় যে ইভেন টাইম নোহোৱাৰ আগতে খুদি চাব যে মোৰ সাৰ্ভিসিংৰ টাইম হ'ল না নাই মই আহিব লাগিব না নাই সো দে আর সো কেয়ারফুল অ্যাবাউট देयर কার্স বাট when it comes to the body they are completely indifferent মানে একদম মানে গুৰুত্ব নিদিয়ে সো হেকাৰণে ৰেগুলাৰ এটা চেকআপ যেটো থাকে তাতে একদম বেসিক এটা বস্তু বিপি ইজ ওয়ান অফ দা ভাইটাল মানে প্যাৰামিটাৰ্স যত আপোনাৰ ৰেগুলাৰ মনিটৰিং কৰি থাকিব লাগে এন্ড ওয়ান স্মল মেজাৰমেন্ট লং টাৰ্মত বহুত বেনিফিট দিয়ে হয় নহলে কি হ'ব আপুনি এতিয়া আপুনি ভাবিব যে আকৌ মোৰ বিপি হৈ গল ইটস নাথিং জাস্ট অকমান বিপি আছে আই এম নট ফিলিং আৰু এটা বহুত ভুল ধাৰণা কি ওকে মোৰ বিপি আছে বাট সিম্পটমস নাই একো মই তো ফিল কৰা নাই মোৰ 170 আছে বিপি বাট মই তো ফিল কৰা নাই থিংক অ্যাবাউট বিপি ইজ এসিম্পটমেটিক বিপিৰ সিম্পটমস নে দেখায় আনলেস বিপি ইজ এলাৰ্মিংলি হাই তেতিয়াই এটা দুটা সিম্পটমস আহে যেটো আমি এতিয়া বিপিৰ এলাৰ্মিং সাইন্স কেটা কি হয় তো কমান মই উল্লেখ কৰি দিও হয় সো নরমাল বিপি যেটো আমাৰ এটা বহুত এটা কমন কোশ্চেন আহে স্যার 160 100 বিপি আহি গল এতিয়া হোৱাট টু ডু একদম মানে প্যানিক কৰি আহে হেৰি আহে সো এটা জানি থব যে acute rise of BP যেটো থাকে unless it has gone above the range of 220 or diastolic more than 120 তেতিয়ালৈকে আমি এটো ইমান এলাৰ্মিং বুলি না ভাবো সো তাতে দুটা বস্তু আহে হাইপাৰটেনসিভ আৰ্জেন্সি এন্ড হাইপাৰটেনসিভ ইমার্জেন্সি সো যদি সাপোজ কারবা 220 সিস্টোলিক ওপৰটো 220 আৰু তলটো হল ধৰি লওক around 120 ইয়াৰ বা 130 তাৰ ওপৰত যদি গুছি যায় হেতু হাইপাৰটেনসিভ আৰ্জেন্সি বুলি কোৱা হয় we try to bring it down হয় আৰু যদি তাৰ লগত কিবা মেলিগনেন্ট হাইপাৰটেনশন হৈছে যেতিয়া অৰ্গান ড্যামেজ আৰম্ভ হৈছে নট জাস্ট বিপি তেওঁৰ সিম্পটমস কেটা দেখা দিছে সিম্পটমস ইন দা ফৰ্ম কি হ'ব হাইপাৰটেনসিভ ৰেটিনোপ্যাথি পেপিলাৰ এডিমা মানে তাৰ ভিজনৰ প্ৰবলেম আহিব পাৰে ওকে তেওঁৰ সাডেন ৰাইজ অফ ক্ৰিয়েটিনিন আহিব পাৰে তাৰ পিছত তেওঁৰ পেছাবত ইভেন মাইক্ৰোস্কোপি হিমাচুৰিয়া হিমোলাইটিক এনিমিয়া এইবিলাক দেখা পায় সো দিস আর দ্য ফিচার্স অফ মেলিগনেন্ট হাইপাৰটেনশন যদি কিবা এন্ড অৰ্গান ড্যামেজ লগতে আহে সো হেকেটা বিপি যেকেটা আহে ডেফিনেটলি দ্যাট নিডস টু বি ব্রট ডাউন বাট হেকেটা বিপি আমি কি কৰোঁ আমি আৰ্জেন্টলি ব্ৰিং মানে কমালেও খুব এটা নকমাও উই ট্ৰাই টু ব্ৰিং ইট জাস্ট 25% অফ দ্য এমএপি মানে সাডেন ৰিডাকশন কৰিলে কি হয় দ্য ব্ৰেইন হাৰ্ট এন্ড কিডনিজ হিয়তৰ মানে হা মানে হিয়তে দে আর ইউজ টু এ সার্টেন level of blood pressure আর suddenly কমাই দিলে হে পারফিউশন টু কমি যায় এই কমোৱাৰ কাৰণে মানে এইবিলাক অৰ্গানত আৰু ফাৰ্দাৰ ড্যামেজ হয় সো আমি যেতিয়া বিপি টু কমাও আপনি যদি দেখা পায় ডক্টৰ গৈ এলাৰ্মিংলি দেখা পাইছে 220 আর আপনি গোল টু লাইছে দা ডক্টৰ হেজ ব্রট ডাউন টু 160 আপনি তথাপি ক'ব ন স্টিল দা বিপি ইজ হাই আৰু কমাব লাগে 130 140 সো এই ধাৰণাটো ভুল আমি যেটো আছে এটলিস্ট ওভার দা ফার্স্ট 24 আওয়ার্স যেটো কৰো আমি অনলি 25% রিডাকশন কৰো 100% রিডাকশন নকৰো গ্রাজুয়ালি ইয়েস ফার্স্ট 24 আওয়ার্স উই জাস্ট ব্রিং ইট ডাউন টু 25% তার পিছত লাহে লাহে
আমি হেৰি কৰোঁ চ' এটা দুটাই কণ্ডিশ্যন আছে য'ত আমি মানে একিউটলি বিপিটো কমাওঁ ওৱান ইজ দিছ আৰু এটা বস্তু আপোনাক মানে ক'ব থাকিল চ' বিপি গ'ল যিটো আছে আমাৰ চবৰ ক্ষেত্ৰত এক ছেইম নহয় এতিয়া ছাপ'জ এতিয়া এটা someone who is 50 someone who is 30 and someone who is 80 BP goals কেটা অকমান মানে ডিফাৰেণ্ট হ'ব so definitely someone who is above 80 years তেওঁৰ কাৰণে BP আমি 130 80 বুলি নৰ্মেল মানে নলওঁ তেওঁৰ অকমান হাই BP ৰাখো for them normally থাকিব মানে 140 150 we try to keep it at that range above 80 years নহলে কি হ'ব যদি আমি এক্সেসিভলি BP টো কমাই দিওঁ তেতিয়ালে কি হয় এল্ডাৰলিৰ বহুত এটা কমন কমপ্লেইনছ ফলছ আহা আৰম্ভ হয় সিহঁতে মানে বেলেঞ্চ হেৰুৱাই পেলায় বিকজ যেতিয়া ফটককৈ উঠে সিহঁতৰ ফটককৈ মূৰ এটা ঘূৰাই যায় আপুনি বহুত দেখা পাব যে এল্ডাৰলি পেচেণ্টৰ থিয় হোৱাৰ পিছত দে ফল ডাউন দিছ ইজ বিকজ অফ দ্য অৰ্থষ্টেটিক হাইপাৰটেনশ্যন ইমবেলেঞ্চৰ কাৰণে চ' ফলছ ইন এল্ডাৰলি এনে এটা ডিফাৰেণ্ট টপিক এটা বাট দি ওৱান অফ দ্য কমন কজ ইজ মানে ড্ৰাগ ইনডিউচড হাইপাৰটেনশ্যন যিটো হয় চ' সেইকাৰণে এল্ডাৰলিৰ ক্ষেত্ৰত যিটো বিপি গাইডলাইনছ আছে এইটো ইমান ষ্ট্ৰিক্ট নহয় যেনেকুৱা ইয়াং পেচেণ্টত হয় চ' সিহঁতৰ কাৰণে গ'লছটো অকণমান মানে ডিফাৰেণ্ট হয় আমি এটা কথা দেখা পাওঁ ধৰক চহৰাঞ্চলত যিসকল লোকে গম পায় যে তেওঁলোকৰ ধৰক হাইপাৰটেনশ্যন আছে তেওঁলোকে ধৰক ডাক্তৰৰ ওচৰলৈ গৈ মেডিচিনছ লয় কিন্তু গ্ৰামাঞ্চলত এতিয়াও কিছু লোক আছে যিসকলে আচলতে ভাবে যে ধৰক কাম কৰি আছোঁ আৰু তেওঁলোক খুব কাম কৰে খুব মানে তেওঁলোক খুব মানে কি বুলি কওঁ কৰ্মবীৰ আৰু তেওঁলোক খুব কাম কৰে ৰ'দত কাম কৰে তেওঁলোকে বাঁহ ফালে তেওঁলোকে খেতি কৰে আমাৰ চহৰাঞ্চলৰ নিচিনা আচলতে তেওঁলোকে এটা ঠাইত এচিৰ তলত বহি হওক বা 10 to 5 ৱৰ্কিং আৱাৰ নহয় তেওঁলোকে যিকোনো সময়তে কাম কৰে সেই সময়ত কি হয় কেতিয়াবা তেওঁলোকৰ সেই ৰ'দ লাগিয়ে হওক বা হঠাতে তেওঁলোকৰ হাইপাৰ মানে তেওঁ যিটো ব্লাড প্ৰেছাৰটো বাঢ়ি গৈ পেলাই তেওঁলোকৰ কেতিয়াবা ষ্ট্ৰ'ক হোৱা আমি দেখা পাওঁ এটা চাইড পেৰালাইচিছ হোৱা এনেকুৱা ধৰণৰ খবৰবোৰ শুনো এই ক্ষেত্ৰত তেওঁলোকক হয়তো আগতীয়াকৈ চিকিৎসকে যদি কিবা মেডিচিনছ দিছে তেওঁলোকে একো যে হোৱা নাছিলে ইমান দিন যিটো আপুনি ইতিমধ্যে ক'লে কোনো ধৰণৰ চিমটমছ নাই মই একো অনুভৱ কৰা নাই গতিকে তেওঁলোকে মেডিচিনছটো কেতিয়াবা খায় কেতিয়াবা নাখায় কেতিয়াবা শেষ হৈ গ'ল তাৰপিছত নাই অনা গতিকে এই যিটো ধাৰা যে তেওঁলোকে মেডিচিনছখিনি দিয়াৰ পাছতো ভালকৈ খাব পৰা নাই এই বিষয়ে আপুনি চ' আপুনি এটা বহুত ভাল এটা টপিক উঠালে মানে যিটো আমাৰ গাঁও অঞ্চলত যিটো বিপিৰ ধাৰণা যিটো চ' বহুত টাইম তেওঁলোকে কি ভাবে এতিয়া মইতো ফিজিকেল এক্টিভিটি কৰি আছোঁ ইমান কামবোৰ কৰি আছোঁ মোৰ চেডেণ্টেৰী লাইফষ্টাইল নাই চ' তেতিয়াহ'লে মোৰ বিপিটো হ'ব নালাগে চ' সেই ধাৰণাটো কি হয় এটা বহুত ইম্পৰ্টেণ্ট ফেক্টৰ তেওঁলোকে মিছ কৰে চল্ট ইনটেক নিমখ এতিয়া কি হয় আমাৰ এটা ষ্টাডি এটা আছে ইনফেক্ট আমাৰ এটা ট্ৰাইবেল কমিউনিটি মানে টি গাৰ্ডেনৰ যিবিলাক কমিউনিটি আছে তেওঁলোকত এটা ষ্টাডি কৰা গ'ল চ' তেওঁলোকত পোৱা গ'ল যে নৰ্মেল পপুলেশ্যনতকৈ তেওঁলোকৰ ষ্ট্ৰ'ক 2 গুণ বেছি হৈ আছে চ' এতিয়া মানে দে লুক ইনটু ইট মানে হোৱাট ইজ দ্য ৰিজন যে তেওঁলোকৰতো মানে অবেচিটি নাই চেডেণ্টেৰী লাইফষ্টাইল নাই দেন why is this happening তাৰপিছত দেখা পালে সিহঁতে সদায় কি কৰে দে হেভ মাল্টিপল কাপছ অফ টি ইন এ ডে আৰু এভৰি টাইম উইথ দ্য টি সিহঁতে নিমখ খায় দে আৰ এডিং সল্ট চ' এই যে এক্সট্ৰা সল্ট যিটো আছে that is one of the important culprits of high BP so এতিয়া next আহিব মানে what are the risk factors for high BP so কেইটামান আছে যেটো হ'ল আনমডিফাইবল যেটো আপনি জিন লৈ আহিছে এটা মা দেউতা কাৰোবাৰ বিপি আছে সো देयर इज अ গুড চান্সেস যে আপোনাৰ বিপি হ'ব তাৰ বাহিৰে তাই বংশানুক্ৰমে যেটো হ'ব পাৰে সো তাৰ বাহিৰে আপুনি নেক্সট আহিব এনভায়ৰনমেন্ট আপনি এনভায়ৰনমেন্ট আপনি কেনেকৈ আপনি ৰেগুলেট কৰিছে আপোনাৰ লাইফষ্টাইল কেনেকৈ ৰেগুলেট কৰিছে সো তাৰ মাজত মোস্ট ইম্পৰ্টেন্ট ইজ দা সল্ট ইনটেক এটা বহুতে ভাবো ওকে আৰু সল্ট কি হ'ল সল্ট ইজ এ মানে সাবজেক্টিভ টার্ম এটা মোৰ কম লাগিলে আপোনাৰ কম না লাগিব পাৰে সো সাইন্টিফিকলি কি হ'ল সাইন্টিফিকলি the amount of salt allowed is 4 gram in a day 4 gram means 4 pinch okay in a day এটা দিনত নিমখ এখিনি এনেকৈ লৈ পেলে 4 to 5 pinch but not more than that তাতকৈ বেছি allowed নহয় সো এতিয়া আপনি যদি ভাবে এতিয়া এভৰিওয়ান ইজ সাবজেক্টিভ সবৰ টেস্ট বিলাক বেলেগ এটা কি হ'ব আপনি বাহিৰত চিপস খাই আছে তাৰ পৰা সল্ট আহি আছে তাতে সল্ট আহি আছে আপনি ভুজিয়া খাই আছে তাতে সল্ট আহি আছে আচাৰ খাই আছে তাতে বহুত পেশেন্ট আহে স্যার মইতো নিমখ নাখাও নিমখ নহলেতো খাদ্যৰ সোৱাদে নহয় নহয় সো এইবিলাক এডিশনাল সোর্স অফ সল্ট আহি আছে সিহঁতে এইটো ক্যালকুলেট নকৰে সো চিপস থাকিল পিকলস হল পিকলস ইজ এ ভেরি ইম্পর্টেন্ট সোর্স বহুত পেশেন্টে কয় যে স্যার মই তো নিমখ নাখাও তেতিয়া মই যেতিয়া খুদ আপনি আশা কেনে খাও আশা তো স্যার মই ডেইলি খাও সো দ্যাট ইজ আ স্মল থিংস এইবিলাক ম্যাটার কৰে সো হাই সল্ট ইনটেক ইজ দ্য মোস্ট ইম্পর্টেন্ট কজ ইন দ্য ডায়েট ডায়েটত যদি আপনি কয় এক নম্বৰ কাৰণ কোনটো এডজাস্ট কৰিব লাগে ইজ সল্ট আর সল্ট টু সল্ট ইজ কনজিউমড বাই দ্য রিচ পুয়ার রুরাল আরবান এভরিওয়ান সো সেই কাৰণে সল্ট ইজ দ্য ফার্স্ট থিং যেটো এডজাস্ট কৰিব লাগে so that is one of the thing যেটো modifiable হয় নিমখ কমাব লাগে that is the most important message যেটো মই আপোনাৰ
মিডিয়ামত হৈছে মই পাব্লিকক দিব বিচাৰোঁ হয় হয় যে আপোনালোকে সল্ট কাট ডাউন কৰক হয় হয় আৰু সল্টটো তো আকৌ ক'লোঁ যে ছাবজেক্টিভ কাৰোবাৰ কম কাৰোবাৰ বেছি সেইটো নহয় যেটো কোৱান্টিটেটিভ হয় আপুনি 4 পিঞ্চ থৈ দিলে তাৰ পৰা অকমান নিমখ লৈ আপুনি গোটেই দিনৰ কাৰণে আপুনি keep 4 pinch salt তাৰ পৰা অকমান আপুনি এড কৰি থাকক তেতিয়া হোল ডে যে 24 hours salt consumption আছে it will be calculated that is the first thing second hole obviously আমাৰ obesity and sedentary lifestyle যেটো আজিকালি বহুত কমন হৈ গৈছে আমি গোটেই দিন even us also we are most of the time we are sitting in the chair আমাৰ physical activity বোৰ কমি আহিছে and second thing what it leads to is the obesity so obesity means আপোনাৰ বহুত টাইম কি হয় আমি বহুত পেশেন্ট তেনেকা পাওঁ তেওঁলোকে ক্লেম কৰে স্যাৰ মই তো হকত নহয় দেন আই আস্ক देम আপনি প্লিজ কাইন্ডলি ওয়েট টু চেক কৰক তে গেট আপ অন দ্য ওয়েইং মেশিন দেখা পায় 85 90 আহি গৈছে কিন্তু দেখিবলৈ ক্ষীণ বাট হোৱাট ইজ দিস থিং দে আর কল্ড এজ লিন ফ্যাট মানে কি হৈছে হিহঁতৰ গোটেই ফ্যাটবোৰ দে আর ডিপোজিটেড ইনসাইড ইন দ্য অর্গানস লিভাৰৰ পেনক্ৰিয়াজত ইন্টেষ্টাইন ওচৰ পাছৰে অল দ্য ফ্যাটস আর ডিপোজিটেড ইন দ্য অর্গানস সো বাহিৰৰ পৰা দে আর লিন but when they check on the weighing machine তেতিয়া দেখা পায় এটা বহুত ভয়ানক কথা মানুহে এটা নাভাবিব নহয় যে obesity তেৰো থাকিব পাৰে এইটো প্ৰায় মোৰ চেম্বাৰত আহে I ask them what is the weight you know sir my weight is okay I'm lean I'm too fit I say you just check on the weight then sir it is 85 so where is this coming from তেতিয়া হিহঁতে ক্লিয়াৰ নহয় বস্তুটো it's all মানে inside if the weighing machine actually আমাৰ কি জানিব লাগে it's not the weight we have to know the BMI so BMI to keep bostu weight by height in centimeter square hey bostu to we should try to keep it less than 24 is healthy so it is very easy apni just internet ot jabo tate type koribo BMI calculator hetu just apna data khini dibo lage so apni weight dile plus apna height to dile he tar pora apnar ei result to ulai hibo acha tate dunia ke enaka chart bonwa ase whether apni underweight hoy na normal hoy na overweight hoy na obese hoy so I always tell them don't go by the society standards what society is telling you don't go by that but at least follow the scale if it is showing if it is showing in the yellow range or red range then obviously it's bad you should cut it down so obesity is the second thing jetu we should always be very careful hypertension in fact moi jetu dekha paisu even literature to likha ase up to 10 mm mercury even apni just by weight to pore apni komai lobo pare so just apni jodi dekha pai borderline bp ase apnar hypertension or tendency ase the first intervention jetu hobo apnar hobo lifestyle and diet modification tar majot aibo weight reduction ek number okay so try to keep your BMI at least less than 24 okay ami eta mobile to loi android mobile loi ami reels saw আমি বিভিন্ন বস্তু চাও কিন্তু মেইন কথাটো হৈছে কিছুমান এপ পাই যত BMI এপ বুলি থাকে সেই এপ্লিকেশনবোৰ যদি আমি ইনষ্টল কৰি লওঁ আৰু তাত আমি আমাৰ weight height গুটেখিনি তাত জি দিব লাগে দিয়াৰ পাছত কিন্তু আমি আমাৰ BMI লেভেলটো গম পাম আৰু তেতিয়া আমি গম পাম যে আমি আসলতে আমি দেখিবলৈ যদিও ক্ষীণ দেখিছে কিন্তু আমি আসলতে আমাৰ মাজত obesity হৈছে নেকি আমাৰ কৰবাত অৰ্গানত ফ্যাটস জমা হৈছে নেকি আৰু তেতিয়া মানে বহুত দূৰ হৈ যায় বহুত দেৰি হৈ যায় আৰু সেই পৰ্যায়টো নোযোৱাৰ বাবে আমি আসলতে অনুৰোধ জনাম যে BMI এপ্লিকেশনটো আপোনালোকে সকলো ইনষ্টল কৰি আপোনালোকে চেক কৰাটো দৰকাৰ আমি যেটুকে স্যাৰ প্ৰথমতে কথা পাতিছিলো যে অকনমান আমি আজি এলাৰ্জি বিষয় পাতিম কাৰণ চাও গুটেই চহৰখনত কবলৈ যাও বা আজিকালি যেটুকে গছ কটাটো আমি খুব বেছিকৈ দেখা পাইছো কাৰণ আমাক বানপানীৰ পৰা বাচিবলগীয়া হৈছে আমাক ব্ৰিজেসও লগা হৈছে গতিকে যদি আমি ডেভেলপমেন্টৰ কথা কবলৈও যাও তেনেহলে এডাল দুডাল গছ হলেও কাটিব লাগিবই তেনেকুৱা ধৰণৰ এটা কন্ডিশন হৈছে আৰু এই ক্ষেত্ৰত ধুলিবোৰ যেতিয়া গছত ৰৈছিল তেতিয়া ঠিক আছিল কিন্তু এতিয়া গছ নাই গতিকে ধুলিটো ডাইৰেক্ট আমাৰ গাতে পৰে ধুলিৰ পৰা মানুহৰ যদি ডাষ্ট এলাৰ্জি বুলি কওঁ অথবা কিছুমান এনেকুৱা খাদ্য আছে কিছুমান খাদ্য মানুহে খালে তেওঁলোকৰ এলাৰ্জি হোৱা পেটৰ বিষ হয় কাৰোবাৰ স্কিনত কিবা কিবি হয় এলাৰ্জি বুলি ক'লে আসলে কি আমি বুজিম আসলে এলাৰ্জি বেসিক্যালি এটা হাইপাৰ সেনসিটিভিটি ৰিঅ্যাকশন এটা সাপোজ এটা মানুহে কোনোবা এটা বস্তু এটা কনজিউম কৰিলে বা কিবা এটা স্কিনত টাচ হল হেতু যেটা এটা হাইপাৰ ৰেসপন্স এটা আহে দ্যাট ইজ বেসিক্যালি এলাৰ্জি so allergy manifestation is a spectrum basically so spectrum in the form of one end jene apni dekha pabo allergic rhinitis mane patient or ki hobo frequent sneezing running nose ebila kahibo block nose ahibo second sordi lagi thake second hobo apnar skinot dekha pabo atopic dermatitis mane skinot rashes ahibo itching hobo ebila kahibo third jeto spectrum hol extreme jeto hol asthma chest jetia lungsot gusi jay bostuto so all these are basically manifestation of the same disease which is allergy so allergy actually aru eta bostu kobo mane bisarisu these are mane most of the time am jeto history khudu
most of the time it's always a genetically মানে কানেকশন এটা থাকে বংশানুক্ৰমে হয় থাকে সদায় সো আমি যেতিয়া খুদু যে আপোনাৰ বংশত আৰু কাৰবা আছে নেকি এলাৰ্জি সদায় ক'ব যে হা মাৰ আছিলে বা দেউতাৰ আছিলে বা ভাই ভণ্টিৰ কাৰবা আছে বা বহুত টাইম কালি এটা পেশেন্ট আহিছিলে তেতিয়া মা না মোৰ তো এলাৰ্জি নাই এবাৰ ফাৰ্স্ট টাইম হ'ল মোৰ অকমান উশাহতে কষ্ট পাই আছো তেতিয়া মই খুদুল আপোনাৰ কাৰবা আছে নেকি হা মোৰ দুটা পলেছ দুজনৰ এষ্টমা দুজন মানে ৰিসেন্টলি এডমিট হৈছিল এষ্টমা লৈ পেলাই সো জেনেটিক্স দ্য ফাৰ্স্ট থিং যেটো অলৱেজ আমাৰ আহে তাৰ পিছত নেক্সট আহিব আমাৰ এনভাইৰনমেন্ট সো এনভাইৰনমেন্টত এলাৰ্জিৰ ক্ষেত্ৰত মই এইটো ক'ব বিচাৰো যে most important is the thing যেটো হল allergic patient they are very immune to temperature মানে changes acha so they are extremes of temperatures they are always affected too cold or too hot or too cold they are always affected তেতিয়া কি হয় always যেতিয়া season change to আহে suppose এতিয়া মানে হেৰি চলি আছে আমাৰ লাহে লাহে সামাৰ আৰম্ভ হ'ব so extremes of temperature আহিব আৰু exactly কি হয় suppose the outside temperature is around 36 37 and photocke they enter to a environment jot maybe a car or maybe AC room or maybe a shopping mall or a movie theater where the temperature is brought down to 16 is a sudden change to ahe it affects them really badly so hiyote etu gom na pai bostu to is a sudden change hoy ase this affects most of the allergic asthma patients they are really sensitive to this kind of changes second whole next etia season er change hoy photoke borukhun hoy jay so amar mur usot patient continuously ahe they say sir okoman borukhun titile mor gahon beya hoy jay why is this happening because sudden change in temperature body is not able to tolerate they are very sensitive to mane this temperature change or even je aru winter jete ahe winter ot eta bostu ki kore hiyote aru eta common bostu jetu winter ot hoy bhul hiyote ki kore very common allergy thake fungus loi pele so what they do is হিয়তে উইন্টার আহিব উইন্টার ডাইরেক্টলি মানে পুরান কাবার্ডত পুরান কাপড়বোৰ আছে হেৰিবোৰ আছে হিয়তে ওলাই পেলাই ডাইরেক্টলি দি ইউজ ইট কারেক্ট সো পুরান কাবার্ড যেবিলাক আছে তাতে ফাঙ্গাস গ্রো কৰাৰ টেন্ডেন্সি বহুত হাই থাকে সো ইন দ্যাট এনভায়রনমেন্ট যদি আপনি ডাইরেক্টলি ইউজ কৰে হে ফাঙ্গাসটো আপোনাৰ মানে থ্ৰু ইনহেলেশন বহু দিন থৈ দিয়া কাপোৰবোৰ আছে সাফা কৰি হে ব্যৱহাৰ কৰিব লাগে উইন্টার যদি আপোনাৰ কাপড়বোৰ ওলাই আছে সো মেক শিওর কৰিব আপনি ফার্স্ট কি কৰে ইউ ওয়াশ ইট ইউ ড্রাই ইট and then you use it directly winter use no koribo hai hai so etu hol temperature khetrot aru eta hol jetu very commonly hol jetu pests aru pets jetu allergy so bahut actually ki koy je sir mur gutei bochor sodi lagi thake tar bisot moi jetia khudu ghorer environment to keneko tete kobo okoman sar dhuli ase kitchen bur saf no hoy so these are the very common things are correctable cause jot allergy source bilak thake etia one of the things very commonly is to whole cockroach droppings ba even lizards droppings hiyote ki kore kitchen ke ba khabolo ahibo obviously they tate mane heri defecate koribo so hetu jete thake perennial eta allergy eta source eta apni tate asei so hekarne ghorot pests control is very important tar bahirot aru eta hol jetu dust mites dust mites to ki hoy suppose আমি যেতে খুবলৈ যাও কি হয় আমাৰ স্কিনৰ শেডিং হয় স্কিনৰ শেডিং বোৰ এই ডাস্ট মাইটস বোৰ আহে দে কাম এন্ড দে কনজিউম ইট আৰু হিয়তৰ যেটো ড্ৰপিংস হয় দে ইটস অল স্প্ৰেড ওভার দ্য বেডশিট সো আমি যেতিয়া মর্নিং মেনি টাইমস আমি পেশেন্ট ৰাতিপুৱা উঠিছে দে ব্লক কাম উইথ ব্লক নোজ ইচিং ইন দ্য থ্ৰোট সো অল দিস ইজ হ্যাপেনিং বিকজ অফ দিস এগেইন এজ এ ডাস্ট মাইটস ড্ৰপিংস ওপৰা সো তেনেকা পেশেন্টৰ আই অলৱেজ এডভাইস যে আপনাৰ লোকে just before going to the bed apni notun eta bed sheet eta pari lobo so keep two bed sets of bed sheets and every time just before going to the bed apni notun keta pari lole এলাৰ্জিৰ এটা প্ৰধান আমি কাৰণ দেখিছো যে সাৰৰ পৰা যিখিনি শুনিবলৈ পাৰিলো যে আমি যদি সাফ সিকুনতাটো আমি ফলো নকৰো আমি যদি সাফ সিকুনকৈ আমি থকা ঘৰটো সাফ সিকুনকৈ নেৰাখো বা আমি আমাৰ যদি ডাস্ট এলাৰ্জি হৈ আছে বা আমাৰ তেনেকুৱা ধৰণৰ সমস্যা আছে আমি আসলে মাস্কো ব্যৱহাৰ কৰিব লাগে so hetu jetu next whole environment protection apni keneka koribo pare so both time bostubur apnar control ot na thake definitely apni etia allergy ase apnar asthma ase but definitely bahiror construction mode apnar control ot nai so hetu time what the best thing to do is wear a mask apni jodi dekha pai ase bahirot construction hoi ase बहुत dusty environment hoy pollution ase bahut beshi hebilak apnar control ot nohoy so always recommended je apni at least eta mask pini ulok আৰু এটা বস্তু কৰিব পাৰে বাহিৰত আপনি প্ৰথম চাব যে আপনি কোনটো এনভায়রনমেন্ট আপনি বেছি মানে আপনি সিম্পটমস কেটা নোটিস কৰে ঘৰতে নোটিস কৰে না বাহিৰত সো ইফ ইট ইজ আউটসাইড দেন দ্য কালপ্রিট ইজ সামওয়্যার ইন দ্য অফিস অর মেবি আউটসাইড আৰু যদি দেখা পায় ঘৰত বেছি হৈছে দ্য কালপ্রিট ইজ এট হোম সো হেই কেটা মানে ট্রিগার্স কেটা আইডেন্টিফাই কৰিব লাগে সো সাপোজ আপনি যদি হেৰিত গৈ আছে বাহিৰত ওলাই আছে ইটস ভেরি পলিউটেড এনভায়রনমেন্ট
সো ফাৰ্ষ্ট হ'ল আপুনি ডেফিনেটলি মাস্কখন পিন্ধিব আৰু মাস্কৰ মাজত N95 মাস্ক যিটো আমি কোভিডৰ টাইমত ইউজ কৰিছিলোঁ দেট ইজ দ্য বেষ্ট মাস্ক সো সেইটো যদি আপুনি সাফোকেটেড ইউজ কৰে দেন ইউজ এ সাৰ্জিকেল মাস্ক এইটো এটা অপশ্যন আছে তাৰ বাহিৰত আপুনি নেক্সট হ'ল সাপোজ খুব বেছি সানি হৈ আছে সো আপনি ইউজ এ আমব্ৰেলা সানস্ক্ৰিন ভালকৈ ইউজ কৰক কিপ ইউৰছেল্ফ কভাৰ্ড যি এক্সট্ৰিম হিট আৰু এটলিষ্ট এই যিটো এনভাইৰনমেণ্টৰ ডাষ্ট এইখিনি আছে ইউ উইল গেট ষ্টে প্ৰটেক্টেড আৰু এটা আছে এনভাইৰনমেণ্টেল যেটো ট্ৰিগাৰ আছে দ্যাট ইজ দ্য পোলেন আমাৰ যেটো মানে প্লান্টস আছে গ্ৰাছ আছে ট্ৰিজ আছে হিহঁতে পোলেন্স ৰিলিজ কৰে সো হিহঁতৰ পোলেন্স কেইটামান সিজন থাকে সেইকেইটা সিজনত আমি দেখা পাওঁ পেশেন্টবোৰ অকমান বেছিকৈ আহে বিকজ দে আৰ নট এৱেৰ অফ দিছ পোলেন এলাৰ্জি সো আপুনি এটা কাম কৰিব পাৰে গুগলত গৈ আপুনি এভৰিডে আপুনি পোলেন কাউণ্ট কেইটা চেক কৰিব পাৰে আপুনি যদি দেখা পায় পোলেন কাউণ্ট কেইটা হাই আছে দেন অবভিয়াছলি আপুনি সেইদিনাত অকমান প্ৰিকশ্যন কেইটা বেছিকৈ এক্সট্ৰাকে ল'ব লাগিব বহুতে সঘনাই এনেকুৱা ধৰণৰ চৰ্দি হৈ থাকিলে বা এলাৰ্জি হ'লে কোনোবাই গাৰ্গল কৰে কোনোবাই তেনেকুৱা ধৰণৰ ঘৰুৱাভাৱে তেওঁলোকে অকমান কাঢ়া যেটো বনাই পেলাই খায় লাল চাহত লং দি ইলাচি দি বা আপোনাৰ আদা দি তেনেকৈ এইবোৰ ভাল হয়নে নহয় বাৰু এইবোৰ কৰিব লাগে নালাগে এইটোৰ ৰোল কিয়তকৈ বেছি মই কম দ্য আদাৰ এক্সট্ৰিম শুড বি এভইডেড মানে কি কৰিব ডাইৰেক্টলি সিহঁতে এক্সট্ৰিমছবিলাক কনজিউম কৰিব ফ্ৰিজৰ পৰা ডাইৰেক্টলি উঠাই স্পেচিয়েলি স্কুল গোয়িং চিলড্ৰেন যিবিলাক থাকে বাহিৰৰ পৰা খেলি আহিলে ডাইৰেক্টলি দে উইল গো টু দ্য কিচেন ফ্ৰিজ ওপেন কৰিলে কোল্ড ড্ৰিংক আইচক্ৰীম সেইবোৰ এভয়েড কৰিব লাগে দ্যাট ইজ দ্য থিং হুইচ ইজ ইউৰ ফাৰ্ষ্ট এফৰ্ড সো সেইটো এটা বস্তু থাকিল বাকি যিবিলাক আছে আপুনি যিবিলাক ক'লে ইয়াছ আপোনাৰ যদি কোল্ড হৈছে আৰু এটা বস্তু কম কোল্ড যেটো আছে মোষ্ট অফ দ্য টাইম 90% ধৰি লওক ইটস ভাইৰেল ইটস ফ্লু হ্যাঁ তাতে একটু ব্যাকটেরিয়াল কম্পোনেন্ট নাই তাতে সো ডাইরেক্টলি যে আমি একটা ভুল ধারণা যে আমার অকমান ফ্লু এটা হয়েছে ফটককে একটা অ্যান্টিবায়োটিক খাই দিও দ্যাট ইজ দ্য ফার্স্ট থিং রং থিং উইচ ইউ আর ডুইং সো এইটো একদম কৰিব নালাগে 80% অফ দ্য টাইম ধৰি লওক ইদাৰ এলাৰ্জি অৰ এ ফ্লু সো সেইকেইটাৰ ট্ৰিটমেণ্ট ইজ জাষ্ট কনজাৰভেটিভ বহুত কম ক্ষেত্ৰত আমাৰ এনেকুৱা হয় যে ফ্লুটো আগবাঢ়ি যায় হয় সো আমি কাক দেখা পাওঁ কোনকেইটা পেশেণ্ট যাৰ ফ্লুটো অকমান সিৰিয়াছ হৈ যায় কোনোবা এল্ডাৰলি পেশেণ্ট আছে কাৰোবাৰ লাংছৰ আগৰ পৰা প্ৰব্লেম আছে এষ্টমা আছে COPD আছে পেশেণ্ট বা হেৰি young পেশেণ্টৰ ক্ষেত্ৰত এষ্টমা হয় সো এনেকা পেশেণ্ট আমি কি দেখা পাওঁ এটা নৰ্মেল পেশেণ্ট সাপোজ ফ্লু লৈ আহিছে দে উইল বি ৰিকভাৰিং ইন 4 to 5 days বাট এষ্টমা পেশেণ্ট আমি সদায় দেখা পাওঁ দ্য ডিউৰেশ্যন অফ ইলনেছ ইজ প্ৰলংড বিকজ ফাৰ্ষ্ট টাইম কি হয় ফাৰ্ষ্ট ইজ দ্য ইনফেক্টিভ ষ্টেজ য'ত ফ্লু হৈছে এণ্ড ছেকেণ্ড ষ্টেজ ইজ দ্য ইনফ্লেমেশ্যন যিটো কাৰণে তেওঁৰ বডিটো ৰিয়েক্ট কৰি আছে সেই তেতিয়া কাফটো প্ৰলং হৈ আছে সো সেইটো টাইমত তেওঁ ভাবে যে মোৰ ভাল পোৱা নাই মেবি মোৰ এণ্টিবায়'টিকৰ দৰকাৰ নো এট দ্যাট টাইম এণ্টি ইনফ্লেমেটৰি দৰকাৰ মেবি সামটাইম দে উইল নিড এ ষ্টেৰইড ইনহেলাৰ এইবিলাকৰ ৰোল তেতিয়া আহে সে ইনহেলাৰটো যে দিয়ে ইনহেলাৰটো কি ফৰ লাইফ লং পাৰপাস চাওক এষ্টমাটো কি কৰোঁ উই ট্ৰাই টু গ্ৰেড ইট হা মাইল্ড আছে মডাৰেট আছে কি সিভিয়াৰ আছে and then always we try to keep the patient on the minimum medicine because minimum medicine means minimum side effects our goal to hetu hoy okay so first time ki koro we always put them on a short course okay and then based on that we try to judge them je their response to keneko eta bahut time patient তাৰ পৰা ভাল পাই যায় এটা শৰ্ট এপিসোড অফ এষ্টমা লৈ আহিছিলে তে ইনহেলাৰ দিছো ইনহেলাৰ তে ইউজ কৰিলে ইউজ কৰাৰ তে মেবি 15 ডেজত ভাল পাই গল সো ফৰ দ্যাট কাইন্ড অফ পেশেন্টস দে নিড নট বি অন এ ইনহেলাৰ ফৰ এ লং টাইম তাৰপিছত তে কি কৰিব পাৰে মেবি দে ক্যান কিপ এন এস্থেলিন এটা শৰ্ট কোর্স এটা ইনহেলাৰ SOS ইউজ কৰা SOS means only when you are having the symptoms আপনি যে লুপি হিলাৰ বুলিও কয় মই মাজতে আপোনাক সুধিব বিচাৰিছে এটো কি হয় এটা সৰু আপোনাৰ ট্যাবলেট ক্ৰাশ কৰি হা সেম এইবিলাক সব একচুয়ালি কি হয় all these forms are given in an inhaler form why inhaler formত কিয় দিয়া যায় আপনি যদি ট্যাবলেট এটা কনজিউম কৰিলে এটো সিস্টেমিক অ্যাবজর্পশন হয় মানে বডিত অ্যাবজর্ব হৈ আছে সো ইটস গোইং অল ওভার এট সাইড ইফেক্টস কেটা বাঢ়ি যায় বাট when you are inhaling এটো অকল লাংছত যাব যত where it is required because ultimately কি হয় asthma the primary organ যেটো এফেক্ট হৈ আছে is the airways so airways to protect কৰাৰ কাৰণে the best way to deliver the drug is to the airways so আপনি যদি inhale কৰে ডাইৰেক্টলি তেতিয়া মেডিসিনটো আপোনাৰ লাংছলৈ মানে গৈ পাব সাইড ইফেক্টস বোৰ কমি আহিব এন্ড the onset of action will be faster immediately কাম কৰিব ফাৰ্স্ট বেনিফিট পাব বাট সেকেন্ড মানে সাইড ইফেক্টস কেটা ডেফিনেটলি will be less হ'ব আৰু এটো আমাৰ এটা সদায় এটা ধাৰণা থাকে যে এটা মেডিসিনটো সাইড ইফেক্টস অলপ হলো থাকে কিন্তু সেই কাৰণে সকে হেই চিন্তা কৰি এটো ইনহেল কৰিবলৈ কোৱা হৈছে আৰু আমি লং টাৰ্ম কাক দিও এতিয়া সাপোজ এটা পেশেন্ট কোনোবা আহিছে তাৰ মেবি ইনহেলাৰ লৈ আছে বাট আমি সদায় খুদু যে আপনি যেটো
after the short course of inhaler we always put them on Asthalin এতিয়া next যদি দেখা পাও তো Asthalin খুব ঘন ঘনকে ইউজ কৰিব লাগা হৈছে মেবি তে সপ্তাহত 4 বার 5 বাৰ কে লব লাগা হৈছে খুব ফ্ৰিকুৱেন্টলি তাৰ শৰ্টনেস অফ ব্ৰেথ আহি আছে স্পেশালি যদি দেখা পায় তে কিবা ফিজিক্যাল এক্সাৰসাইজ কৰিলে সিৰি দৌৰি উঠিলে না সিৰি দৌৰি উঠিলে ফটকে শৰ্ট অফ ব্ৰেথ হৈ গল কিবা স্পৰ্টস খেলিছে শৰ্ট অফ ব্ৰেথ হৈ গল কেতিয়াবা সিচুৱেশ্যন আমি এনেকুৱাও দেখা পাওঁ কিছু লোক অকমান পেনিক হৈ গ'ল তেতিয়াও যেনেকৈ ব্যৱহাৰ কৰিব লাগে এনেকুৱা হয় নেকি সো নেক্সট কি হ'ল শৰ্টনেস অফ ব্ৰেথ what you are asking is a shortness of breath so all shortness of breath need not be asthma okay first এইটো মেসেজ আচ্ছা so first হ'ল আমাৰ যেতিয়া পেশেন্টবোৰ হয় what I always recommend is আপোনালোকে এটা কাম কৰিব ঘৰতে আপুনি পালস অক্সিমিটাৰ এটা কিনি ল'ব যেটো আমি কোভিডৰ টাইমত ইউজ কৰিছিল ভেৰি ইজি জাস্ট আপুনি লৈ পেলে আপুনি নেলছত লগাই দিলে হৈ গ'ল সো হাউ উইল ইউ আইডেন্টিফাই আপুনি পেনিক এটাক হৈ আছে না দিস ইজ এন এষ্টমা এটাক এটো ফাৰ্স্ট কোৱেশ্চন সদায় আহে বিকজ এটা পেশেন্টৰ ওভাৰলেপ হ'ব পাৰে এটা এষ্টমা পেশেন্টৰ যে পেনিক এটাক নহব তেনেকুৱা নাই আৰু যাৰ পেনিক এটাক হৈ আছে মেবি হি অলসো হেজ এন আন্ডাৰলাইং এষ্টমা আপুনি যদি পেনিক এটাক বুলি এষ্টমা লৈ বহি থাকে তে পেশেন্ট উইল ডিটোৰিয়েট সো ফাৰ্স্ট সাইন হল হাইপক্সিয়া আপনি কি কৰিব পালস অক্সিমিটাৰ লৈ পেলে চেক দ্য অক্সিজেন তাতে যদি দেখা পায় অক্সিজেন ইজ কম মানে কম দেখাই আছে দেন দিস ইজ এষ্টমা এটো পেনিক অ্যাটাক নহয় সো আমি যেটো লিটমাস টেস্ট হয় উই অলওয়েজ পুট দ্য পেশেন্ট থ্ৰু দিস লিটমাস টেস্ট এতিয়া পেনিক অ্যাটাক কৰিলে অক্সিজেন উইল নেভাৰ গো ডাউন হে পেশেন্টৰ অক্সিজেন ইনফেক্ট আৰু 98 99 তেনেকা দেখাব আৰু পেশেন্ট উইল সে দ্যাট দে আর শর্ট অফ ব্রেথ সো দ্যাট ইজ এ পেনিক অ্যাটাক ওকে সো পেনিক অ্যাটাক ইজ ডিফারেন্ট ফ্রম asthma attack so হেই কেটা আৰু পেনিক অ্যাটাক পেশেন্টৰ ইউজুয়ালি ব্যাকগ্ৰাউন্ড হিস্ট্রি অকমান ডিফারেন্ট হয় anxious patient থাকিব overthinking কৰিব they will have their sleep disturbs কিবা এটা triggering factor থাকিব লাইফত কিবা এটা maybe stress চলি আছে হেইটো লৈ থাকিব all these backgrounds are always there আৰু breathing pattern যেটো হয় asthma আৰু যেটো panic attack or অকমান different হয় panic attack patient উখা লব অকমান ৰখিব and then they exhale এই গ্যাপ এটা সদায় আমি পাও এটা অস্কালেটৰি ফাইন্ডিং হয় but that is মানে অকমান আমি পাও এটা ডিফারেন্স এটা আৰু এষ্টমা পেশেন্টৰ আৰু এটা বস্তু আমি যেটো হিষ্ট্ৰিত খুদা পাও এলাৰ্জি উইল অলওয়েজ বি देयर পেনিক এটাক পেশেন্টৰ হে এলাৰ্জি হিষ্ট্ৰিটো নাথাকিব পাৰে নাথাকে জেনেটিক হিষ্ট্ৰিবোৰ এবসেন্ট থাকিব আৰু থাৰ্ড হল যেটো এষ্টমা পেশেন্টৰ আমি বহুত টাইম অফ এক্সাৰশনটো খুদো এষ্টমা পেশেন্টৰ মেইন যেটো প্ৰবলেম আহে পিছ ৰাতি আহে সো হেইটো টাইমত খুব বেছিকে আহে আৰু তাৰ পিছত হল যেটো হেৰি এষ্টমা পেশেন্ট যিবিলাক থাকিব হিয়তৰ এটা সাউন্ড এটা হয় খদায় বুকুৰ পৰা যেটো উইজিং বুলি কও এটা এনেকা উইসলাৰ নিচিনা এটা সাউন্ড এটা খদায় হয় সো পেশেন্টে বহুত টাইম নিজে কয় স্যার উখাললে কিবা এটা বুকুৰ পৰা কিবা শব্দ আহা যেন লাগে সো দিস আর সাজেস্টিভ অফ এষ্টমা ইটস নট পেনিক অ্যাটাক আৰু বহুত টাইম ইভেন হাৰ্টৰ সিম্পটমস বিলাকো তেনেকৈ লক্ষণ দেখা দিয়ে এতিয়া হাৰ্টৰ এটা কাৰ্বা পেশেন্ট যদি উখা লিখা কষ্ট পাই আছে এটা পেনিক অ্যাটাক হৈ আছে না এষ্টমা হৈ আছে না হাৰ্টৰ সিম্পটমস হৈ আছে এটো আমি হিষ্ট্ৰি পৰা উল্লেখ কৰিব পাৰি এটা হাৰ্টৰ পেশেন্ট কমপ্লিটলি প্ৰফাইলটো ডিফাৰেন্ট হ'ব ইউজুয়ালি পেশেন্টটো মেবি বয়সস্থ হ'ব তেওঁ ডায়াবেটিস আন্ডাৰলাইন থাকিব পাৰে প্ৰেছাৰ আন্ডাৰলাইন থাকিব পাৰে তেওঁ আগৰ পৰা মেবি কিবা হাৰ্টৰ ব্লকৰ পৰা ভুগি আছে তাৰ পিছত দেখা পাব যে মেবি তেওঁৰ বডি অকমান সোয়েলিং আপ আছে আৰু স্পেশালি দেখা পাব অৰ্থপনিয়া বুলি কওঁ তেনেকা পেশেন্ট কি হ'ব ইমিডিয়েটলি যেতিয়া তেওঁ খুবলৈ যাব আচ্ছা এই দ্যাট ইজ দ্য ফাৰ্স্ট সিম্পটমস তেতিয়া অসুবিধা পাব দ্যাট ইজ একদম টিপিক্যাল অফ কাৰ্ডিয়াক সিম্পটমস এইটো যদি আপনার আছে দ্যাট মিন্স আপনার কার্ডিয়াক প্রবলেম হৈ আছে হেকেটা আপনি পেনিক অ্যাটাকত না পায় এষ্টমাটো না পায় এষ্টমা কি হ'ব তে পিছ ৰাতি পাব তে গুটে ৰাত হৈ আছে অকমান যেতে আর্লি মর্নিং আওয়ার্স হৈছে হেইটো টাইমতে ডিফিকাল্টি পাই আছে বাট কার্ডিয়াক পেশেন্টস তে খুবলৈ গৈছে ইমিডিয়েটলি উইদিন হাফ এন আওয়ার 10 আওয়ার মানে হাফ এন আওয়ার অর 15 মিনিটস তে ব্রেথলেসনেস তো আহি গল হেইটো কি কাৰণে গুটে ব্লাডবোৰ আকৌ যেতে খুবলৈ যাও হাৰ্টলৈ ৰিটাৰ্ন আহে আৰু হেইটো কাৰণে তে এই ব্রিদিং ডিফিকাল্টি লাহে লাহে বাঢ়ি গৈ থাকে গতিকে আপুনি একেবাৰে আজি অনুষ্ঠানৰ আৰম্ভণিৰ পৰা আমি বিপিৰ পৰা গৈ এষ্টেমাৰ পৰা গৈ আমি এলাৰ্জি কথাও পাতিছোঁ আৰু পেনিক এটেক আৰু এষ্টেমা এটেক বা পেনিকৰ যিখিনি সিম্পটমস আৰু এষ্টেমাৰ ৰোগী এগৰাকীৰ যিখিনি সিম্পটমস এইখিনি বিষয়ে আমাক খুব সুন্দৰকৈ কৈ গ'ল আৰু এইখিনি কথা আমি মনোযোগ দিয়া উচিত এই অনুষ্ঠানটি আমাৰ সামাজিক মাধ্যম ফেচবুকতো উপলব্ধ আপোনালোকে যদি কোনোবাখিনি কথা মিছ কৰিছে একেবাৰে প্ৰথমৰ পৰা চাব পাৰিব নেশ্যনেল ইণ্ডলৈ গৈ আৰু মই একেবাৰে প্ৰথম প্ৰশ্নটো আকৌ শেষত টানিবলৈ বিচাৰিছোঁ বিপি তো ইমান বেছি এটা মানে ভয় লগা এটা শব্দ কাৰণ আমি আপুনি ইতিমধ্যে ক'লে সাইলেন্ট কিলাৰ বুলি ক'লেও ভুল নহয় আমি যদি ভাবো যে আমাৰ হাই কাৰণ আমি ক্ষীণ গতিকে আমাৰ লো প্ৰেছাৰ হ'ব পাৰে ধাৰণা এটা আছে মানুহৰ যে মানুহজন ক্ষীণ গতিকে আমাৰ লো প্ৰেছাৰ হ'ব পাৰে আমাৰ হয়তো হাই বিপি নহয়
কিন্তু এই ক্ষীণ শকতৰ লগত আচলতে যে হাই ব্লাড প্ৰেছাৰৰ কোনো মানে কথা নাই সম্পৰ্ক নাই এইটো কথা সঁচা কিন্তু obesity তাত জড়িত হৈ আছে মই অকণমান জানিব বিচাৰিছোঁ ল' ব্লাড প্ৰেছাৰৰ কথা ল' ব্লাড প্ৰেছাৰ হ'লে মানুহে ফেইণ্ট হৈ যায় এনেকুৱা আমি দেখিছোঁ এই বিষয়ে অকণমান কওকচোন চাওক ফাৰ্ষ্ট হ'ল মানে ল' বি পি যিটো কয় বহুত টাইম ফেইণ্টিং এপিছ'ড যিটো থাকে তেওঁলোকে ল' বি পি বুলি ভাবে চ' ফেইণ্টিং এপিছ'ডৰ কাৰণ বহুত কেইটা আছে দেট ইজ নট জাষ্ট ল' বি পি এতিয়া ল' বি পি ইজ মানে ইজ ৰিলেটিভ কণ্ডিশ্যনছ এতিয়া কাৰোবাৰ যদি বি পি ইজ অলৱেজ এৰাউণ্ড 150 160 তেওঁৰ কাৰণে ল' বি পি মে বি 110 or 100 বিকজ তেওঁৰ ৰিডাকশ্যনটো 160 পৰা 100 লৈকে আহিছে ফৰ দেম দেট মেটাৰ্ছ কাৰোবাৰ যদি বি পি অলৰেডি অলৱেজ অন দ্য লোৱাৰ ৰেঞ্জে থাকে 100/90 100/60 100/70 তেওঁলোক ঘূৰি ফুৰি আছে ফৰ দেম 100/60 ইজ নট এ ল' বি পি ফৰ দেম দেট ইজ এ নৰ্মেল বি পি চ' ইটছ এ ছাবজেক্টিভ টাৰ্ম আপোনাৰ এভাৰেজ বি পি নৰ্মেল টাইমত কিমান আছিলে ফাৰ্ষ্ট বেছ লাইনটো আমাৰ জানিব বিৰাট দৰকাৰ সেই বি পিৰ পৰা আমাৰ কিমান কম আহিছে সেইটো আমাৰ চাব লাগে তাৰ বাহিৰত ডেফিনেটলি চিমটমছবোৰ চিমটমছ যিটো আপুনি কৈ আছে ফেইণ্টিং এপিছ'ড ইজ ওৱান অফ দেম ডেফিনেটলি ল' বি পিৰ এটা চিমটম এটা আছে যিটো দেখা পাওঁ স্পেচিয়েলি কি হ'ব অৰ্থষ্টেটিক তেওঁ বহি আছে ফটককৈ উঠি গ'লে মূৰ চুৰ ঘূৰাই যায় চ' সেইটো এটা চিমটমছ এটা আছে যিটো ল' বি পিৰ আমি পাওঁ বাট অবভিয়াছলি মই যিটো ক'ম বিফ'ৰ মানে লেবেলিং ইট এজ ল' বি পি গেট ইট ডকুমেণ্টেড আৰু বেছ লাইন বি পি আপোনাৰ কিমান আছে সেইটো চাওক এতিয়া কাৰোবাৰ যদি অলৱেজ দেয়াৰ বি পি ইজ অন দ্য 100 110 for them itu iman heri sorry আমি আপোনাৰ এটা কথা গম পাইছোঁ যে বিপিৰ পৰা আচলতে মানুহে যিখিনি সাৱধানতা ল'ব লাগে ক'ৰবাত নহয় ক'ৰবাত যিসকলে ধৰক ডাক্তৰে প্ৰেছক্ৰাইব কৰা মেডিচিনছখিনি লৈ আছে সেইখিনি তেওঁলোকে লৈ আছে আৰু সঘন মানে তেওঁলোকে ডেইলি বেচিছত তেওঁলোকক দিয়া হয় ফোন আহি আছে হয় মই এইখিনি দৰ্শকসকলক এটা কথা ক'বলৈ বিচাৰিছোঁ আজি আমি কথা পাতি আছোঁ স্বাস্থ্য বিধানত ডাক্তৰ পাৰভেজ বাহাৰ চৌধুৰীৰ সৈতে আৰু তেখেতক যদি আপোনালোকে দেখা কৰিবলৈ বিচাৰে গুৱাহাটীৰ মেডিচিটি হস্পিটেললৈ গ'লেই হ'ল আৰু বিশেষকৈ হাইপাৰটেনশ্যন এনেকুৱা এটা বিষয়বস্তু বাছি লৈছোঁ আজি যিটো বিষয়বস্তুৰ বিষয়ে আচলতে আমি সকলোৱে ক'ৰবাত নহয় ক'ৰবাত কেতিয়াবা নজনাকৈ থাকোঁ নজনাকৈয়ে আমাৰ ব্লাড প্ৰেছাৰ ইমান বাঢ়ি গৈ থাকে নজনাকৈয়ে আমাৰ ব্লাড প্ৰেছাৰ কমি গৈ থাকে গতিকে আমি এটা বয়সৰ পিছত নিজৰ ব্লাড প্ৰেছাৰ ডায়েবেটিছ এইবোৰ কিন্তু চেক কৰি থকাটো বিৰাট প্ৰয়োজন আমাৰ কাৰণে এটা এপ্লিকেশ্যন আছে BMI কেনেকৈ আমি চাব পাৰোঁ আৰু BMI এপ্লিকেশ্যনৰ জৰিয়তে আমি আমাৰ হাইট আৰু ৱেইট তাত দি পেলাই আমি আমাৰ BMI লেভেলটো চাব পাৰোঁ একেবাৰে সহজ উপায় আমি আমাৰ যিহেতুকে মোবাইলটো হাতে হাতে থাকে মোবাইলত আমি গৈ পেলাই সেই এপ্লিকেশ্যনটো আমি ইনষ্টল কৰিব পাৰোঁ লগতে এষ্টেমা বা এলাৰ্জি ধৰণৰ বিভিন্ন ৰোগৰ সমস্যাৰো আমি বিষয়ে অলপকৈ আমি থুলমূলকৈ কথা পাতিছোঁ কিন্তু সবিশেষ জানিবলৈ হ'লে আচলতে 1 ঘণ্টা সাফিচিয়েণ্ট নহয় আপুনি আমাৰ সৈতে আছে মই অকণমান জানিব বিচাৰিছোঁ যিসকল লোকে বিপিৰ টেবলেট মিছ কৰে সো নেক্সট আহিব এতিয়া মেডিকেশ্যন সো এতিয়া বহুত এটা ভুল ধাৰণা কি আছে যে মই বিপি খাই আছোঁ এতিয়া মোৰ কণ্ট্ৰল হৈ গ'ল মেবি আই ডোন্ট নিড দ্য মেডিচিন ষ্টপ কৰি লয় প্ৰায় এনেকুৱা পেচেণ্ট পাই থাকোঁ বাট that is not the thing আপোনাৰ বিপি যেটো কন্ট্ৰোল হৈছে ইজ বিকজ অফ দ্য মেডিচিনছ নিজে নিজে কমা নাই ডেফিনেটলি আৰু এটা ভুল বহুত ধাৰণা থাকে যে ওকে মোৰ বিপি হৈ গৈছে আই উইল ট্ৰাই দ্য মানে হেৰি ট্ৰেডিশ্যনেল ট্ৰিটমেণ্ট ৰহুন খাব বা কিবা এটা বেলেগ কিবা এটা ট্ৰাই কৰিব চ' অল দিছ আই ডোণ্ট চ' মানে কিবা এটা ৰোল সিহঁতৰ ডেফিনেটিভ ৰোল কিবা আছে বুলি আপুনি বাকিবিলাক কৰক ডেফিনেটলি সল্ট কাট ডাউন কৰক ফিজিকেল এক্টিভিটি কৰক কিন্তু সাফিচিয়েন্ট নহয় বাট ডেফিনেটলি সিহঁতৰ এটা লিমিটেশনছ আছে আপোনাৰ যদি 160 170 আছে অবভিয়াছলি ইউ 130 লোকেন লৈ নাহে ফৰ দ্যাট ইউ নিড দ্য মেডিচিন মানে হেল্প অফ দ্য মেডিচিনছ আৰু মেডিচিনছ বহুত এইটো কি ভাবে মই মেডিচিন ষ্টাৰ্ট কৰিছোঁ এতিয়া লাইফ লং খাব লাগিব চ' চাওক এভৰি ডিজিজ হেজ ইটছ ষ্টেজ এণ্ড its goal. Okay. So someone who is not hypertensive, his goal is not to become a hypertensive patient. Eta jeti hypertension hoy gol, the goal is not to become a non-hypertensive. The goal is to look ahead and not to have a stroke or a heart attack. Eta apnar goal etu nohoy je moi ako pisfale goi am non-hypertensive hoy jam. That stage is gone now. So hetu thake under control thokato he important. Apni kuntu stage ot ase in your lifetime হেতু প্ৰথম আইডেন্টিফাই কৰক আপুনি যদি নৰ্মেল আছে ট্ৰাই নট টু বিকাম হাইপাৰটেনসিভ আৰু যদি হাইপাৰটেনসিভ হৈ গৈছে দেন আই ডোন্ট থিংক সো দেয়াৰ ইজ লুকিং ব্যাক you have to continue the medicine. Your goal is not to become a non-hypertensive. Your goal is not to have a heart attack, not to have a stroke, not to have a heart failure, not to have kidney problems, and not to lose your vision. So your goal in life is those things. So etai apni paribo is from those small pills you are taking. A horu eta pillor pora apni ICU khorcha pora bachibo pare, dialysis pora bachibo pare. Apnar life threatening jebilak diseases ase everything can be saved by just those small pills. So সেই কাৰণে আপোনাৰ জাষ্ট বিপি মেডিচিন খোৱাটো ইম্পৰ্টেণ্ট নহয় বহুত জাষ্ট সেইটো নহয়
বহুত টাইম কি হয় পেচেণ্টে বিপি মেডিচিনটো ষ্টাৰ্ট কৰিলোঁ এণ্ড তাৰপিছত আৰু বিপিৰ ফ'ল' আপ নাই চেক আপ নাই চ' দে আৰ টেকিং দ্য মেডিচিন অ'কে বাট দেট বিপি ইজ নট কণ্ট্ৰল আমি যিটো গ'ল চাওঁ লেছ দেন 130/80 দেট ইজ নট বিন এচিভড চ' তেওঁ বেনিফিটটো নাপায় চ' তেওঁ বিপি মেডিচিন খাই আছে ৰেগুলাৰলি হৈ গ'ল আৰু মে বি এট দিছ ষ্টেজ হিজ বিপি ইজ কণ্ট্ৰল 10 years down the line same যে কণ্ট্ৰল থাকিব ইটছ নট নেচেচাৰী বিকজ এইজৰ লগত কি হয় আমাৰ আৰ্টিৰিয়েল ষ্টিফনেছ এটা আহে চ' লাহে লাহে আমাৰ বিপিবোৰ এনেই বাঢ়ি গৈ থাকে নেচাৰেলি চ' এতিয়া যিটো বিপি মেডিচিন কাম কৰি আছে 10 years down the line কাম নকৰিব চ' দে উইল কণ্টিনিউ দ্য ছেইম মেডিচিন বাট দেয়াৰ বিপি ইজ অন দ্য হায়াৰ ৰেঞ্জ নাও চ' দে উইল এণ্ড আপ উইথ এ ষ্ট্ৰ'ক সেইকাৰণে আপুনি যদি বিপি খাই আছে বিপি মেডিচিন খাই আছে ভেৰি ইম্পৰ্টেণ্ট আপোনালোকে কেলিব্ৰেশ্যন কৰক মেচিনৰ আৰু মনিটৰিং কৰক ভেৰি ইজি ঘৰতে চেক কৰক একো তাতে পইচাটো খৰচা নাই ইউ কেন ইজিলি ডু ইট ডক্টৰৰ ওচৰত আহিব নালাগে ঘৰতে আপোনালোকে চেক কৰক এণ্ড ইফ দেট বিপি ইজ লেছ দেন 130/80 ইউ আৰ ফাইন এণ্ড বিপিৰ লগত বিপি একচুৱেলি কি হয় বিপি ইজ এ মেটাবলিক ডিজিজ হা বিপি অকলে বিপি হৈ নাহে বহুত টাইম বিপিৰ লগত কলেষ্ট্ৰল জড়িত হয় চুগাৰ জড়িত হয় চ' অলৱেজ ৰেকমেণ্ডেড হয় আপোনাৰ যেতিয়া ফাৰ্ষ্ট বিপি ধৰা পৰে ইউ গেট এ চেক আপ ডান আৰু বহুত টাইম আৰু এটা বস্তু মই ক'ব পাহৰিলোঁ বিপি বহুত টাইম এটা পেচেণ্টৰ কণ্ট্ৰল নহয় সেইটো এটা বহুত কমন কমপ্লেইন যে মোৰ বিপি কণ্ট্ৰল হোৱা নাই চ' হোৱাট ইজ দ্য ৰিজন চ' ফাৰ্ষ্ট থিং আপুনি ডায়েট কণ্ট্ৰল কৰিছে নে নাই চল্ট কাট ডাউন কৰিছে নে নাই আপোনাৰ ৱেইট কণ্ট্ৰল আছে নে নাই আপুনি মেডিচিন খাই আছে নে নাই ৰেগুলাৰলি মেডিচিন যিটো খাই আছে সেইটো আপুনি টাইম মতে নিয়মতে ডেইলি খাই আছে নে নাই ফাৰ্ষ্ট উই আস্ক দিছ কুৱেশ্যনছ এইকেইটা যদি ঠিক থাকে দেন ইউ ট্ৰাই টু ইনক্ৰিজ দ্য ড'জ অফ দ্য ড্ৰাগ বিকজ আৱাৰ গ'ল ইজ টু ব্ৰিং ডাউন দ্য বিপি চ' আমি যদি দেখা পাওঁ আমাৰ গ'লটো এচিভ হয় নাই উই ট্ৰাই টু এস্কেলেট দ্য ড'জ ছাপ'জ আমি ড'জটো বঢ়ালোঁ বহুত টাইম কি হয় ৰেজিষ্টেণ্ট হাইপাৰটেনশ্যন এতিয়া বিপি এটা কণ্ট্ৰল হোৱা নাই বহুত পেচেণ্ট আহে ধৰি লওক আমি যদি 50টা পেচেণ্ট চালোঁ 4টা পেচেণ্ট তেনেকুৱা ওলাব যাৰ বিপি কণ্ট্ৰল হোৱাই নাই ইভেন আফটাৰ ডুইং অল দিছ থিংছ তেওঁ বিপি মেডিচিনো খাই আছে তেওঁ ডায়েটো কৰি আছে তেওঁ লাইফষ্টাইল ঠিক আছে হোৱাট ইজ দ্য ৰিজন চ' সেইবিলাক বিপি আমি কওঁ ৰেজিষ্টেণ্ট হাইপাৰটেনশ্যন চ' ৰেজিষ্টেণ্ট হাইপাৰটেনশ্যন মিনছ কিন তেওঁ অলৰেডি বিপিৰ মে বি 3টা মেডিচিন খাই আছে তাৰ মাজত এটা ডায়ুৰেটিক এতিয়া বিপিৰ বহুত টাইপ অফ মেডিচিন আছে চ' তাৰ মাজত এটা ডায়ুৰেটিক আছে চ' সেইটো লৈ থকাৰ অৱস্থাত তেওঁ যদি বিপিটো কণ্ট্ৰল হোৱা নাই দেন দিছ ইজ কল্ড এজ ৰেজিষ্টেণ্ট হাইপাৰটেনশ্যন চ' ৰেজিষ্টেণ্ট হাইপাৰটেনশ্যনৰ কাৰণ আছে এতিয়া বহুতৰ টাইম বিপিৰ যেনেকুৱা এটা আছে ইছেঞ্চিয়েল হাইপাৰটেনশ্যন 90% অফ দ্য টাইম ইছেঞ্চিয়েল হাইপাৰটেনশ্যন মানে আপোনাৰ জেনেটিক্স আছিলে লাহেকৈ আপোনাৰ লাইফষ্টাইল বেয়া হ'ল এজ হ'ল আপুনি বিপি গৈ পালে চ' দেট ইজ এ নৰ্মেল থিং বাট বহুত টাইম কি হয় চাম ছেকেণ্ডাৰী কজ এটা ওলাই যায় যিটো কাৰণে আপোনাৰ বিপি হৈছে ইটছ নট ইয়ৰ ইছেঞ্চিয়েল হাইপাৰটেনশ্যন সেইটো ছেকেণ্ডাৰী হাইপাৰটেনশ্যন বুলি কোৱা হয় চ' ছেকেণ্ডাৰী হাইপাৰটেনশ্যনৰ কেইটামান কাৰণ আছে চ' আপোনাৰ যদি বিপি কণ্ট্ৰল হোৱা নাই ইভেন আফটাৰ টেকিং দিছ মেডিচিন আপোনাৰ মাধ্যম এইটো ক'ব বিচাৰিছোঁ দেন ইউ অলৱেজ থিংক এবাউট ছেকেণ্ডাৰী হাইপাৰটেনশ্যন সেই ছেকেণ্ডাৰী হাইপাৰটেনশ্যনটো আপুনি অলৱেজ ইউ শ্বুড ইভালুৱেট তো ছেকেণ্ডাৰী হাইপাৰটেনশ্যনৰ মাজত আপোনাৰ কাৰণ বহুত আছে কাৰোবাৰ থাইৰয়ড হ'ব পাৰে ভেৰি কমন এটা অবেচিটি যেনেকুৱা আছে আপুনি যদি অবেচিটি ঠিক কৰা নাই আপুনি আপুনি পিল বঢ়াই গৈ আছে দেট ইজ নট দ্য চলিউশ্যন ইউ কাট ডাউন ইয়ৰ ৱেইট তাৰপিছত আপোনাৰ যদি হেৰি আছে অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়া ইজ এ ভেৰি কমন থিং নাও অবষ্ট্ৰাকটিভ শ্লিপ এপনিয়াটো কি যোনে মানুহবিলাক শকত হৈ যায় চ' হোৱাট হেপেন্স সিহঁতৰ ডিঙিত পেড অফ ফেট এটা জমা হৈ থাকে চ' এই পেড অফ ফেটৰ কাৰণে সিহঁতে কি কৰে ভালকৈ অক্সিজেনবোৰ নাযায় চ' শ্লিপ প্ৰপাৰ নহয় এই শ্লিপ প্ৰপাৰ নোহোৱাৰ কাৰণে সিহঁতৰ মৰ্ণিং টাইম বিপিটো শ্বুট কৰি গৈ থাকে চ' ইউ হেভ টু ফিক্স দেট OSA চ' আনলেছ ইউ ফিক্স দ্য OSA আপোনাৰ বিপিটো কণ্ট্ৰল নহ'ব চ' দিছ কাইণ্ড অফ পেচেণ্টছ সিহঁতৰ কি প্ৰব্লেম আহে দে ৱেক আপ উইথ এ চকিং চেঞ্চেশ্যন মানে ডিঙিত কিবা আটকা যেন লাগি একদম ভয় খাই উঠি যায় ভালকৈ উশাহ নিশাহ নাহে চ' ফৰ দেম ইটছ ভেৰি ইম্পৰ্টেণ্ট যে আপোনালোকে ইউ ট্ৰিট দ্য OSA তাৰ বাহিৰত বেলেগ আৰু কাৰণ আছে ছেকেণ্ডাৰী হাইপাৰটেনশ্যনৰ এতিয়া কাৰোবাৰ যদি কিডনী প্ৰব্লেম আছে চ' কিডনী প্ৰব্লেমৰ কাৰণে আপোনাৰ বিপি থাকিব পাৰে এতিয়া আপোনাৰ যদি এড্ৰিনেলছৰ কিবা প্ৰব্লেম আছে তাত দুটা বেমাৰ আছে যেনেকুৱা ফিঅ'ক্ৰমাচাইট'মা এটা আছে আপোনাৰ যদি হেৰি আছে প্ৰাইমাৰী এলডোষ্টেৰনিজম আছে এইবিলাকৰ কাৰণৰ কাৰণে আপোনাৰ ছেকেণ্ডাৰী হাইপাৰটেনশ্যন হয় চ' অলৱেজ আপোনাৰ যদি বিপি আছে আপুনি দেখিব আপোনাৰ লগত জড়িত কিবা চিমটমছ আছে নে নাই যদি জড়িত চিমটমছ আছে দেট ইজ এ গুড লাইকলিহুড যে আপোনাৰ মে বি আপোনাৰ ছেকেণ্ডাৰী কিবা এটা হাইপাৰটেনশ্যন আপোনাৰ হেৰি আছে কজ কিবা এটা আছে এতিয়া যদি দেখা পায় আপুনি যেনেকুৱা ক'লে পেনিক এটাক চ' বহুত টাইম এটা বেমাৰ আছে ফিঅ'ক্ৰমাচাইট'মা চামটাইমছ দে প্ৰেজেণ্ট উইথ বিপি এট দেট টাইম কি হয় আমাৰ বডিত এটা অৰ্গেন আছে এড্ৰিনেলছ চ' দে ৰিলিজ মানে কেটিকলেমাইনছ কেইটামান হৰম'নছ থাকে সেই হৰম'নকেইটা দে ব্ৰিং আউট দি চিমটমছ এই চিমটমছবোৰ কি আহিব হাই বিপি আহিব এংজাইটি আহিব পেনিক এটাক আহিব চুৱেটিং হ'ব আৰু য়াং মেলছ আৰু
তেওঁৰ বিপিটো এপিচডিক আহিব যেতিয়া হৰমনটো ৰিলিজ হ'ব সেই মুহূৰ্তে বিপিটো হাই পাব চ' তেনেকুৱা পেচেণ্ট টিপিকেলি কি কয় যে মাজে মাজে মোৰ বিপিটো বাঢ়ি গৈ থাকে চ' when they are presenting with panic attacks with hypertension this is one of the differentials যেটো আমি মাইণ্ডত ৰাখো so always you work them up secondary hypertension যদি আমি ভাবো we have to work them up because unless apni secondary hypertension to treat korise apnar bp to ketio control no hobo so this kind of patients I'm typically pao 4 ta 5 ta okhud khai ase but bp control no hoy so so that is the thing বহুত ইম্পৰ্টেণ্ট কথা এটা কৈছে আৰু আমি আসলতে কিছুমান এনেকুৱা ধৰণৰ আমাক অনুকিয়াই দিছে কথাবোৰ আমি হয়তো কেতিয়াবা নাভাবো আৰু সঁচা কথা যে আমি যদি আমাৰ লিভাৰ কিডনি আমাৰ চকুৰ যেটো আমি দৃষ্টি শক্তি হওক আৰু বিভিন্ন এনেকুৱা ধৰণৰ ৰোগৰ পৰা হাত খাৰি থাকিবলৈ বিচাৰো তেনেহলে প্ৰথম কথাটো হ'ব আমাৰ যাতে আমাৰ শৰীৰত যেটো ৰক্তচাপ হেতু আমি যাতে খুব সন্তুলন অৱস্থাত ৰাখিব পাৰো আমি যাতে আমাৰ শৰীৰৰ ৰক্তচাপটো উচ্চ ৰক্তচাপলৈ যাতে আমি ৰূপান্তৰ হ'বলৈ নিদিও আৰু তাৰ কাৰণে আমি কিন্তু আমাৰ ৰেগুলাৰ যেটো আমাৰ ৰক্তচাপ লগিয়া হয় আমি যেটো হাই ব্লাড প্ৰেছাৰ বুলি কওঁ বা যিকোনো আমাৰ ব্লাড প্ৰেছাৰ লেভেলটো কিমান আছে চাবলগিয়া হয় হেতু আমি কৰিবই লাগিব আৰু যি ধৰণে চিকিৎসক এগৰাকী আমাক প্ৰেছক্ৰাইব কৰে তেওঁলোকে মেডিসিন আমাক যিখিনি খাবলৈ দিয়ে সময়মতে আমি সেই সময়খিনি সদায় সেই নিৰ্ধাৰিত সময়ত আমি সদায় খাব লাগিব আমি যদি কেতিয়াবা প্ৰেছাৰ টেবলেট এটা মিস কৰো তেনেহলে হয়তো হৈ যাব পাৰে আমাৰ খুব ডাঙৰ ডাঙৰ কিছুমান গুৰুতৰ ৰোগ সেই ৰোগৰ ভিতৰত হ'ব পাৰে ষ্ট্ৰোক সেই ৰোগৰ ভিতৰত হ'ব পাৰে প্যাৰালাইসিস হ'ব পাৰে বডি প্যাৰালাইসিস আৰু তাৰ পিছত আমি যদি পিছৰ অৱস্থালৈ আমি যাওঁ তেতিয়া হলে হয়তো আমাৰ দৃষ্টি শক্তিত ক্ষতি কৰিব পাৰে হয়তো আমাৰ কিডনি ড্যামেজ হ'ব পাৰে আমাৰ লিভাৰ ড্যামেজ হ'ব পাৰে এনেকুৱা ধৰণৰ বিভিন্ন আসলতে আমাৰ গুৰুতৰ ৰোগত আমি আক্ৰান্ত হৈ যাব পাৰো গতিকে আমাক দিয়া চিকিৎসকে যিখিনি আমাক আসলতে ঔষধ দিয়ে যিখিনি মেডিসিন সময়মতে ল'বলৈ দিয়ে সেইখিনি আমি লোৱাটো একেবাৰে প্ৰয়োজন আমি আৰু কথা পাতিবলৈ বহুত মন আছিলে কিন্তু যেহেতুকে সময় হৈ আহিছে আমাৰ অনুষ্ঠানটো সামৰাৰ আমি একেবাৰে শেষত একেবাৰে চমুকৈ আপোনাৰ পৰা এটা কথা জানিব বিচাৰিছো বহু ক্ষেত্ৰত দেখা পাও যে বিপিৰ টেবলেটটো খাই আছে মানুহে আৰু মদ্যপান কৰি আছে অথবা গুটখা সেৱন কৰি আছে মই এই বিষয়ে অকমান জানিব বিচাৰিছো কিমান তেনেকৈ খাই থাকিলে একো নহয় নেকি বাৰু ডেফিনেটলি অ্যালকহল কনজাম্পশন যেটো মই কৈছিলো আফটাৰ obesity salt consumption and poor diet alcohol is the fourth thing so with alcohol cut down bp also comes down alcohol logot always there is a correlation between alcohol and high bp alcohol hole ki hoy one of the things it will lipid abnormality koribo second weight put on koribo third hobo apnar sleep quality is definitely bad বহুতে কি ভাবে আমি ড্রিঙ্কস কৰিছো এন্ড দেন ভালকে হৈ যাম বাট দ্যাট স্লিপৰ দুটা বস্তু আছে এটা হল কোয়ান্টিটি এটা হল কোয়ালিটি what they are compromising is the quality maybe they are sleeping 8 hours 9 hours শুই পেলে উঠিব but their quality is very poor sleep quality যদি unless আমাৰ sleepৰ কেটামান stages থাকে stage 1 stage 2 এইবিলাক থাকে so গোটে stage যদি আপুনি টাচ নকৰে REM sleep নাহে then you will never wake up fresh and these are the reasons যেটো কাৰণে আপোনাৰ BP is just one of the things alcohol logot definitely beleg aru bahut ase diseases ase but yes apnar jodi BP ase apni alcohol consume kore ase kindly stop it this is one of the reasons jetu karone apnar maybe BP to control howa nai hai বহুত বহুত ধন্যবাদ জনাইছো স্যার আপুনি আহিলে আপোনাৰ ব্যস্ততাৰ পৰা এখিনি আমাক সময় দিলে আৰু আপুনি মেডিসিটি গুৱাহাটী মেডিসিটিত আপুনি থাকে কোনখিনি সময়ত আপুনি উপলব্ধ থাকে after 5:30 onwards I'm 5:30 সন্ধিয়া সময়ত আপুনি থাকে তাত মেডিসিটি হাতীগাঁৱত পাইছো হাতীগাঁও মেডিসিটিখনত পাব আপোনালোকৰ যদি সবিশেষ স্যাৰক লগ কৰিবলৈ আছে তাত যাব পাৰিব আৰু এনেকৈ আমি যিখিনি চিকিৎসকে দিছে সেই পৰামৰ্শসমূহ যদি আমি পালন কৰিব পাৰো তেনেহলে আমি বহুতো ৰোগৰ পৰা হাত খাই থাকিব পাৰিম আৰু বহুত বহুত ধন্যবাদ জনাইছো ইমানখিনি সময় আমাক দিলে আৰু ইমান সুন্দৰ সুন্দৰ কথা আমাক জনালে বহুত ধন্যবাদ থ্যাংক ইউ প্ৰিয় দৰ্শক ইয়াৰ লগে লগে আজি আমি স্বাস্থ্য বিধান এই অনুষ্ঠানটিৰ পৰা বিদায় ল'ব লাগিব পৰৱৰ্তী অনুষ্ঠান আমি আপোনালোকৰ কাৰণে লৈ আহিম 2 বজাত অন্য এটি বিষয়বস্তুৰ সৈতে তেতিয়ালৈ আপোনালোকে চাই থাকক নেশ্যন এনি ধন্যবাদ